হ্যাঁ ঠিক আছে নমস্কাৰ মই প্ৰথম দিনাৰ ইন্ট্ৰোডাকশ্যনতে এটা কথা কৈছিলোঁ যে ইণ্ডিয়ান নলেজ ছিষ্টেম অলমোষ্ট ইনফাইনাইট যে আমি অন্তত মোক ৫,০০০ জন্ম লাগিব তাৰ গোটেই কথা সমগ্ৰ কথা শেষ কৰিবৰ বাবে ইয়াত এইকেইটা সত্ৰৰ জৰিয়তে সেশনৰ জৰিয়তে মই এটা প্ৰয়াস কৰিছোঁ যাতে আপোনালোকে ভৱিষ্যতে ইণ্ডিয়ান নলেজ ছিষ্টেমৰ যিকোনো সেমিনাৰ এটেণ্ড কৰিব লাগিলে মই দৃঢ়তাৰ সৈতে সাহসৰ সৈতে কৈছোঁ এইখিনিয়ে আপোনালোকক এটা গ্ৰাউণ্ড ৱৰ্ক ফ্ৰেমৱৰ্ক এটা ফাউণ্ডেশ্যন হিচাপে অলৱেজ উইল হেল্প ইউ আৰু যদি কেতিয়াবালৈ বিশ্ববিদ্যালয়ে আমাক আকৌ নতুনকৈ সুযোগ দিয়ে অন্তত কিছু এক্সটেনচিভ ষ্টাডি নহ'লে গোটেই কথাবোৰ কোৱাটো সম্ভৱ নহয় আৰু গতিকে আমি ইতিমধ্যে যেহেতু কৈছোঁ আমি স্পিৰিচুৱেলিটিৰ মিনিং অলপ কম্প্ৰিহেনচিভলি ডিছকাশ্যন কৰিলোঁ হোৱাট ইজ নলেজ ডিছকাশ্যন কৰিলোঁ তাৰপিছত IQSৰ ৰিলিভেন্স কি ডিছকাশ্যন কৰিলোঁ তাৰপিছত দি ৰোল অফ ধৰ্ম এণ্ড ফিলচফি ইন ইণ্ডিয়ান কালচাৰ এণ্ড ৱেষ্টাৰ্ণ কালচাৰ আলোচনা কৰিলোঁ আৰু এতিয়া আজি আমি অলপ ধৰ্ম বাৰে বাৰে যিহেতু ভাৰতবৰ্ষত তিনিটা শব্দ এই ধৰ্ম আৰু আধ্যাত্মিকতা শব্দটো ধৰ্ম আধ্যাত্মিকতা দৰ্শন এই শব্দবোৰ আহিয়েই থাকিব গতিকে আমি আজি ধৰ্মৰ বিষয়ে এটা কিয়নো আমি ক্লেইম কৰিছোঁ যে ধৰ্ম ইজ নট ৰিলিজিয়ন ৰিলিজিয়ন ইজ সামথিং ডিফাৰেণ্ট কিন্তু ইংৰাজী লিখোঁতে ফৰ ৱান্ট অফ এপ্ৰপ্ৰিয়েট অৰ্ডাৰ আমি ৰিলিজন শব্দটোৱে ইংৰাজীত লিখোঁতে লেখা হয় যদিও যেতিয়া আমি তাক ধৰ্মৰ ইকুইভেলেণ্ট ভাৰতীয় সেন্সত কৰিম তেতিয়া অন্তত আমি যিটো ৱেষ্টত বা সেমিটিক ৰিলিজনবিলাকে যিটো ৰিলিজন যি অৰ্থত ব্যৱহাৰ কৰে আমি সেই অৰ্থত ৰিলিজন ধৰ্ম শব্দটো ব্যৱহাৰ কৰিব নোৱাৰোঁ আৰু তাৰপিছত দ্বিতীয় এটা এছপেক্ট মোক কালি আমাৰ উদ্যোক্তাসকলে কৈছিলে যে অলপমান সায়েন্সৰ বিভাগসমূহেনো কি ধৰণে ইণ্ডিয়ান নলেজ ছিষ্টেমৰ লগত আমি সম্বন্ধ স্থাপন কৰিব পাৰোঁ মই ভেৰি প্ৰিলিমিনাৰী এটা ইনচাইট দিবলৈ যত্ন কৰিম ভেৰি প্ৰিলিমিনাৰী আৰু এটা সুধিছিল যে আমাৰ কমাৰ্চ মেনেজমেণ্ট ডিপাৰ্টমেণ্টে কি ইণ্ডিয়ান নলেজ ছিষ্টেমৰ মাজত বা ইণ্ডিয়ান নলেজ ছিষ্টেমৰ তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ বাবেও ৰেলিভেন্স বা ফৰ দি এণ্টায়াৰ কমাৰ্চিয়েল ৱৰ্ল্ড বা বিজনেছ এজ এ হোল তাৰ কাৰণেও ইণ্ডিয়ান নলেজ ছিষ্টেমৰ কিবা ৰেলিভেন্স আছে নেকি মই সেই বিষয়েও এটা নতুন এটা ইমাৰ্জিং ভিজন মই যদিও সেই বিষয়টো সম্পূৰ্ণৰূপে অধ্যয়ন কৰা নাই মই সেই বিষয়েও অলপমান এটা ইনচাইট দিবলৈ যত্ন কৰিম তেতিয়াহ'লে আৰু বিশেষকৈ গীতাত ধৰ্মৰ বিষয়ে খুব বেছিকৈ কোৱা হৈছে কাৰণ গীতাই অধ্যাত্ম শব্দটো ব্যৱহাৰ কৰিছে কিন্তু ধৰ্ম শব্দটো বেছিকৈ ব্যৱহাৰ কৰিছে সেইবাবে শ্ৰী অৰবিন্দই তেওঁৰ এখন বৃহৎ কিতাপ আছে এছেছ অন দি গীতা বুলি অলমোষ্ট মোৰ দেন 700 পেজ আৰু নৰ্মেল মানুহে যি ধৰণে গীতাৰ কমেণ্টেৰী কৰে তেনেকুৱা ধৰণৰ কিতাপ নহয় টোটেল দেয়াৰ আৰ 48 এছেছ আৰু প্ৰত্যেকখন এছে ইণ্ডিপেণ্ডেণ্টলিও পঢ়িব পাৰি আৰু পাৰ্ট অফ দি হোল বুক হিচাপেও পঢ়িব পাৰি যেহেতু গীতাৰ এটা ওৱান অফ দি মেইন কনচেপশ্যন হ'ল অৱতাৰহুড কৃষ্ণ আমি অৱতাৰৰ কনচেপ্ট অৱতাৰ ইনকাৰ্নেশ্যন পশ্চিমতো অৱতাৰহুডৰ কনচেপ্ট আছে কিন্তু পশ্চিমত অৱতাৰহুডৰ কনচেপ্টটোৱে মানুহক ইমান ডিপলি গভীৰভাৱে কেতিয়াও স্পৰ্শ কৰিব পৰা নাই তাৰো কাৰণ আছে কিন্তু ভাৰতবৰ্ষত আমাৰ বাবে কৃষ্ণ এটা জীৱন্ত এটা মূৰ্তি এটা লিভিং আজি ফিজিকেলি নাথাকাৰ পিছতো আমাৰ বাবে
আমি এটা লিভিং এণ্টিটি হিচাপে আমাৰ মনত থাকে একেবাৰে 2-4 জনৰ নাথাকিব পাৰে বেলেগ কথা গতিকে আৰু গীতাত যেহেতু তেওঁ চতুৰ্থ অধ্যায়ৰ 7 আৰু 8 নম্বৰ শ্লোকত গীতাৰ ভগৱান কৃষ্ণই তাত ক্লেইম কৰিছে যে মই কেতিয়া পৃথিৱীলৈ আহোঁ যেতিয়া পৃথিৱীত অধৰ্মই দেখা দিয়ে যদা যদা হি ধৰ্মস্য গ্লানি ভৱতি ভাৰত আৰু যেতিয়া অভ্যুত্থানম অধৰ্মস্য আৰু তেতিয়া মই সাধুসকলক পৰিত্ৰাণ কৰাৰ বাবে পৰিত্ৰাণায় সাধু নাম বিনাশায় দুষ্কৃতাম যিসকল দুষ্কৃতিকাৰী তেওঁলোকক বিনাশ কৰাৰ বাবে সম্ভৱামি যুগে যুগে মই যুগে যুগে জন্মগ্ৰহণ কৰোঁ সেইভাবে অৱতাৰৰ প্ৰসেস ইজ এ কণ্টিনিউৱাছ প্ৰসেস আৰু সেইভাবে আমি ধৰ্মৰ কনসেপ্টটো ভালদৰে জানিব লাগিব সেইভাবে শ্ৰী তৰবিন্দ প্ৰথমতে কৈছে উই মাষ্ট দেন ইন অৰ্ডাৰ টু আণ্ডাৰষ্টেণ্ড দি গীতাছ ডেছক্ৰিপশ্যন অফ দি ৱৰ্ক অফ দি অৱতাৰেনো কি কাম কৰিবৰ বাবে আহিছে কাৰণ 7 নম্বৰ আৰু 8 নম্বৰ শ্লোকৰ তলতে 9 নম্বৰ শ্লোকত শ্ৰীকৃষ্ণই কিন্তু আকৌ সকলোকে ৱাৰ্ণ কৰি দিছে যে মোৰ কিন্তু কাম ইটছ নট অৰ্ডিনাৰী হিউমেন ৱৰ্ক কৈছে দিব্য কৰ্ম দিব্য জন্ম মাই বাৰ্থ ইজ এ ডিভাইন বাৰ্থ এণ্ড মাই ৱৰ্ক ইজ এ ডিভাইন ৱৰ্ক দিব্য কৰ্ম দিব্য জন্ম মই হিউমেন ৱৰ্ক কৰিবৰ বাবে পৃথিৱীলৈ অহা নাই কৈছে যে তেনেহ'লে টেক দি আইডিয়া অফ দি ধৰ্ম ইন ইটছ ফুলেষ্ট ডিপেষ্ট এণ্ড লাৰ্জেষ্ট কনচেপশ্যন তাক একেবাৰে পূৰ্ণভাৱে আমি জানিব লাগিব তাক পূৰ্ণভাৱে জানিব পূৰ্ণ গভীৰ আৰু ব্যাপকভাৱে জানিব লাগিব তাৰ ধৰ্ম শব্দটোৰ অৰ্থ কি বুলি এজ দি ইনাৰ এণ্ড আউটাৰ ল দিছ ইজ দি ফাৰ্ষ্ট কনচেপচুৱেল ডেফিনেশ্যন চ' ধৰ্ম ইজ হোৱাট দেন ইনাৰ এজ ৱেল এজ আউটাৰ ল আমাৰ যিটো ইনাৰ মেকানিজিম আছে আমাৰ ইনাৰ যিটো বিইং আছে যিটো ইনাৰ ষ্ট্ৰীম অফ লাইফ আছে আন্তৰ জীৱন প্ৰবাহ আছে সেই জীৱন প্ৰবাহৰ ক্ষেত্ৰতো এপ্লিকেবল এটা ল আৰু মোৰ যিটো এটা মোৰ ৱৰ্ল্ডত এটা মোৰ আই হেভ এন এক্সটাৰ্নেল লাইফ এটা মোৰ ইণ্টাৰনেল লাইফ আছে আৰু এটা মোৰ এক্সটাৰ্নেল লাইফ আছে গতিকে এক্সটাৰ্নেল লাইফ এজ ৱেল এজ ইনাৰ লাইফৰ দিছ ইজ এ ল ধৰ্ম মিন্স ল আৰু ভাৰতীয় শব্দত ক'লে আমি কি কওঁ বিধান ল বা বিধান বুলি এটা বিধান ল আৰু তাৰ কি হ'ব বাই হুইচ দি ডিভাইন উইল এণ্ড উইজডম ৱৰ্ক আউট দি স্পিৰিচুৱেল ইভলিউশ্যন অফ মেনকাইণ্ড দিছ ইজ দি চিক্ৰেট এজেণ্ডা বিহাইণ্ড দিছ এক্সিষ্টেঞ্চ মই যে বাৰে বাৰে যে কৈ আছোঁ যে উই আৰ হেডিং টুৱাৰ্ডছ নাৰায়ণহুড ৰাইট নাও উই আৰ পৰ্চন অফ দি নাৰায়ণ right now we are portion of the Narayan one day right now we are Nara one day we will become Narottam and eventually we will attain Narayanhood takei upanishadat koise asotu ma sadgamaya tamasu ma jyotirgamaya mrittur ma amritam gamaya this amritam gamaya is nothing but attaining Narayanhood সেই একেখিনি কথাই জ্যোতিপ্ৰসাদে কি কৈছে তোৰে মোৰে আলোকৰে যাত্ৰা আমি পালো জীৱনৰ অৰ্থ অভিনৱ দিছ অৰ্থ অভিনৱ ইজ দি অমৃতম গময় দিছ অৰ্থ অভিনৱ ইজ দি নাৰায়ণহুড তেনেহ'লে কৈছে দি বাই হুইচ ডিভাইন উইল এণ্ড উইজডম তাৰমানে বাই এই লটো কোনে ইউজ কৰে ডিভাইন উইল এণ্ড উইজডমে আমি নাজানো the law applicable in my inner life as well as in my external life is being used by the divine will and wisdom আৰু এই divine will and wisdom work out the spiritual evolution of mankind this is the spiritual evolution asatoma sadgamaya from unreal to real Tamasuma Jyotirgamaya from darkness to light and from mortality to immortality. This is the spiritual evolution of mankind. Or you may put it in other words, from Nara to Narottam to Narayanhood. Paschatyor logot amar parthekyo ki Paschatyor babe Narottam is the last stage. Teolokor concept of Narayanhoodor concept is not there. Kiyo teoloke
তেওঁলোকে মানুহক মই ভাবিছিলোঁ যে মই দি কনচেপশ্যন অফ মেন ইন ইণ্ডিয়ান এণ্ড ৱেষ্টাৰ্ণ কালচাৰ মই সেইটো ল'ম বুলি ভাবিছিলোঁ, কিন্তু মোৰ সময় নহ'ল বা মই নোৱাৰিলোঁ। যে পাশ্চাত্য দৃষ্টিত মানুহৰ কনচেপশ্যন কি, হাউ ৱেষ্ট পাৰচিভছ মেন, হু ইজ হিউমেন, হোৱাট ইজ অৰ হু ইজ হিউমেন বিইং, হু ইজ মেন, আৰু হাউ ইণ্ডিয়া কনচিভছ মেন। ইটছ এ ভেৰি ইম্পৰ্টেণ্ট নলেজ যে ভাৰতবৰ্ষই মানুহক কি বুলি ভাবে আৰু পাশ্চাত্যই মানুহক কি বুলি ভাবে, বা বিজ্ঞানে মানুহক কি বুলি ভাবিছে। আমি গতিকে তেওঁলোকৰ বাবে আমি মানুহক এটা ইমৰ্টেল, এটা অনন্ত প্ৰবাহ, এটা অনন্ত বুৱতী সুঁতি হিচাপে, হিউমেন জাৰ্ণি ইজ এ ইনফাইনাইট জাৰ্ণি বিকজ চ'ল ইজ ইমৰ্টেল। কিন্তু তেওঁলোকৰ বাবে সেইটো কনচেপ্ট নহয়। তেওঁলোকৰ দেখিছে যেনেকৈ আমি পৃথিৱীত ইণ্টাৰনেটৰ পাৱাৰ কি কয় যেনেকৈ আছে, যেনেকৈ ইয়াতে পৃথিৱীত খেতি হৈছে, পৃথিৱীৰ ভিতৰত অক্সিজেন আছে, অমুক আছে, তেনেকৈ তেওঁলোকে দেখিছে এটা লাইফ এটা ইয়াত এটা ইভলভ হৈছে। আৰু সেই লাইফটোৰ ক'ত অলপ মিনিং দেখা পাইছে, সাপ, বেং, কুকুৰ, মেকুৰীত তেওঁলোকে কোনো মিনিং দেখা পোৱা নাই, কোনো ছিগনিফিকেঞ্চ দেখা পোৱা নাই। ছিগনিফিকেঞ্চ ক'ত দেখা পাইছে, অকল হোমোচেপিয়েন্সত, অকল মানুহৰ মাজতে তেওঁলোকে অকল ছিগনিফিকেঞ্চ দেখা পাইছে। আৰু এটা তেওঁলোকে লক্ষ্য কৰিছে যে এই লাইফটোতো এটা সময়ত ডিজল্ভ হৈ যায়, বাট দি কালেক্টিভ লাইফ ৰিমেইনছ। গতিকে তেওঁলোকে বেছি ইনচিষ্ট কৰিছে ইন দিয়াৰ কালেক্টিভ লাইফ, সমাজ, নেশ্যনেলিজিম। আৰু সেইবাবে তেওঁলোকৰ বাবে নেশ্যনেলিজিম ইজ দি লাষ্ট চিন্থেচিছ। দেখিছে যে মই ইণ্ডিভিজুৱেলি আই উইল ডাই, বাট মাই কালেক্টিভিটি উইল ৰিমেইন। মানে এজ এ হিউমেন, এটা মানৱ জাতি কিন্তু পৃথিৱীত সদায় থাকিব। গতিকে তেওঁলোকে সিমানখিনিলৈ দেখিছে। কিন্তু ভাৰতবৰ্ষত কিন্তু কৈছে যে ন' উই আৰ হোৱাট আৰ উই আৰ এ লিভিং পাৱাৰ অফ দি ইটাৰনেল ট্ৰুথ, লিভিং পাৱাৰ অফ দি ইটাৰনেল ট্ৰুথ। গীতাই সেইটো সহজ ভাষাত, কাব্যিক ভাষাত কৈছে কি, মম এব অংশ সনাতন, মাই পোৰ্চন ইটাৰনেল। চ' আই এম আল্টিমেটলি পাৰ্ট অফ দি আল্টিমেট ট্ৰুথ, লিভিং পাৱাৰ, পাৰ্ট এণ্ড লিভিং পাৱাৰ অফ দি ইটাৰনেল ট্ৰুথ। আৰু সেই কনচেপশ্যন, আৰু এইটো আমাৰ ঋষিসকলে দেখিছিল, তেওঁলোকে এক্সপেৰিমেণ্ট থ্ৰু দেখিছে যে আমাৰ ৰিবাৰ্থ হৈ থাকিব, আমি পৃথিৱীত আহি থাকিম, আৰু সমগ্ৰ জগত ভগৱানৰ মেনিফেষ্টেশ্যন, ভগৱানৰ ছেল্ফ এক্সপ্ৰেশ্যন, মেনিফেষ্টেশ্যন অফ দি আল্টিমেট ৰিয়েলিটি। আৰু সেইবাবে ডিভাইন হেজ এ পাৰ্পাছ ইন দিছ ৱৰ্ল্ড, ডিভাইন হেজ এ মিছন ইন দিছ ৱৰ্ল্ড। ইয়াত ভগৱানৰ দায়িত্ব অকল আপোনাৰ মোৰ চাকৰি দিব লাগিব, আপোনাৰ মোৰ দুখ কষ্ট হৈছে, আপোনাৰ মোৰ দুখ কষ্ট নিবাৰণৰ বাবে ধৰক এই যে প্ৰধানমন্ত্ৰীতকৈ হি ইজ এ ছুপাৰ প্ৰধানমন্ত্ৰী, আমাৰ সাধাৰণ কনচেপশ্যন হ'ল তেনেকুৱা। কিন্তু গীতাত কৈছে, গীতাই ঠিক আছে সেইটোৰ কাৰণে গ'লেও ভগৱানে বেয়া নাপায়। গীতাই 4 কাইণ্ডছ অফ ভগৱানৰ ভক্তক ৰিকগনিশ্যন দিছে, 4 কাইণ্ডছ অফ ভক্ত। আমাৰ কেতিয়াবা ইণ্টেলেকচুৱেলবিলাকে হাঁহে, ধৰক এজন মানুহ আপুনি ধৰি লওক খুব এথেইষ্ট, নাস্তিক, কিন্তু হঠাৎ তেওঁৰ চাকৰিটো গ'ল, হঠাৎ তেওঁৰ ল'ৰাটো ভগৱানে নকৰক ল'ৰাটোৰ কিবা এটা অসুখ গ'ল, তেতিয়া তেওঁক আমি মন্দিৰলৈ যোৱা দেখা পাওঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই। গীতাত শ্ৰীকৃষ্ণই কৈছে, ৱেল লেট ৱৰ্ল্ড লাফ এট ইউ, কিন্তু মোৰ বাহিৰে তোমাক কোনে ঠিক কৰি দিব, বিকজ আই এম দি সৰ্বলোক মহেশ্বৰ বুলি কৈছে। গীতাত শ্ৰীকৃষ্ণই নিজক কৈছে, আই এম সৰ্বলোক মহেশ্বৰ, নট অনলি দিছ ৱৰ্ল্ড, সৰ্বলোক মহেশ্বৰ বুলি কৈছে। দিছ ইজ দি ফাৰ্ষ্ট কাইণ্ড অফ মাই ডিভোটি এণ্ড দে আৰ কল্ড এজ আৰ্ট, যে বিপদত পৰি মোৰ ওচৰত আহিছে। এণ্টায়াৰ ৱৰ্ল্ডে হাঁহিলেও যে ডিভাইন উইল নট লাফ এট হিম, বোলে মোৰ তাত নাহি কাৰ তাত আহিব, মইহে তেওঁক দেখাই দিম তেওঁৰ এই বিপদটোৰ পৰা মুক্তি কেনেকৈ পাব। মই থ্ৰু ৱৰ্ল্ড প্ৰচেছৰ জৰিয়তেই দেখাই দিম, কোনো আকাশবাণীৰ জৰিয়তে নহয়। তাৰপিছত ছেকেণ্ড কেটেগৰী অফ ডিভোটি এজ এ গীতা হেজ ৰিকগনাইজ কোনটো, মই এটা চাকৰিৰ বাবে ইণ্টাৰভিউ দিছোঁ, আই ৱান্ট টু বি চিলেক্টেড, তেতিয়া আমি ভগৱানৰ ওচৰত যাওঁ, কৈছে ৱেল তুমি মোৰ তাত নাহি কাৰ তাত যাবা, পৃথিৱীয়ে হাঁহক। আৰু তেওঁক গীতাই কৈছে অৰ্থাৰ্থী বুলি কৈছে, অৰ্থাৰ্থী। প্ৰথম হ'ল আৰ্টৰ পিছত ভক্তৰ কি কৈছে, অৰ্থাৰ্থী। এইটো হ'ল ছেকেণ্ড কেটেগৰী অফ ডিভোটি। থাৰ্ড, ভগৱানৰ ওচৰত কিছুমানে কিয় যায়, জিজ্ঞাসু,
জ্ঞানৰ বাবে যায় ভগৱানৰ ওচৰত জ্ঞানৰ বাবে যায় আৰু ফৰ্থ কেটেগৰী হ'ল যিসকল অলৰেডি হু হেজ বিকাম জ্ঞানী তেওঁলোকে ইন কনভাৰচেশ্যন উইথ মি তেওঁলোকে নিজৰ জীৱন নিৰ্বাহ কৰে দেয়াৰ আৰ দিছ ফ'ৰ কাইণ্ড অফ হৈছে এজন হ'ল কি আৰ্ত অৰ্থাৰ্থী তাৰপিছত কৈছে জিজ্ঞাসু তাৰপিছত জ্ঞানী এই ফ'ৰ কাইণ্ড অফ ডিভোটিক ইকুৱেল মৰ্যাদা দিছে কাকো ইয়াতে superior বা আপোনাৰ inferior কোৱা নাই কাৰণ বিকজ ইণ্ডিয়া বিলিভছ ইন গ্ৰেজুৱেল প্ৰগ্ৰেছন যে এই আৰ্তজনেই এতিয়া মই এটা উদাহৰণ এটা দিওঁ বিবেকানন্দই যেতিয়া ৰামকৃষ্ণৰ শিষ্যত্ব গ্ৰহণ কৰিছিল সেই সময়ত বিবেকানন্দৰ ঘৰৰ অৱস্থা অতি শোচনীয় খাবলৈ ভাত নাই ডাঙৰ পৰিয়াল দেউতাকৰ মৃত্যু হৈছে দেউতাক আছিল উকিল ৰামকৃষ্ণক গৈ কৈছে যে গুৰুদেৱ আপোনাৰ কালিমাই মোক হেল্প নকৰিব নেকি কৈছে বোলে কৰিব তই যা তই গৈ পেলাই কালিমাৰ তাত গৈ ক তই প্ৰে কৰ তই খোজ তেতিয়াহে দিব তো বিবেকানন্দই গৈছে গৈ কালিমাৰ ওচৰত গৈছে গৈ কিন্তু মুখৰ পৰা ওলাইছে মা আমাকে তুমি জ্ঞান দাও গৈছিল ঘৰৰ যিটো দুৰৱস্থা সেইটো আঁতৰ কৰাৰ বাবে কিন্তু কালিৰ ওচৰত ওলোৱাৰ লগে লগে বিবেকানন্দৰ মুখৰ পৰা লৈছে মা তুমি আমাকে জ্ঞান দাও তাৰপিছত 2 মাহ 3 মাহ গ'ল আৰু একেবাৰে ফিনান্সিয়েল অৱস্থা শোচনীয় হৈছে আকৌ এই যে গুৰুৰ ওচৰত গৈছে বোলে গুৰুদেৱ মোৰ আপুনি কিবা এটা কৰক নহ'লে মোৰ ঘৰৰ অৱস্থা একদম বেয়া তেতিয়া গুৰুৱে ধমকি দিছে বোলে আৰে তোক দেখোন মই 2-3 মাহ আগেই ক'লোঁ গৈ পেলাই তই তেতিয়া গৈ পেলাই মাক কি কয় যে নকলি নেকি যা আজি গৈ পেলাই আকৌ গৈছে যে মুখৰ পৰা চেম কথা ওলাইছে যে মা তুমি এই তামাকে জ্ঞান দাও তাৰপিছত ৰামকৃষ্ণই বিবেকানন্দক মাতি আনিছে তই ভগৱানৰ ওচৰত তই আৰ্থাৰ্থী বা অৰ্থাৰ্থী হিচাপে যাব নোৱাৰ বিকজ ইউ হেভ অলৰেডি ইন এ ডিফাৰেণ্ট ষ্টেট অফ কনচিয়াছনেছ কিন্তু যা তই চিন্তা কৰিব নালাগে তোৰ ঘৰ কোনোদিন ভোকত বা আৰ্থিক টনাটনত তোৰ ঘৰৰ একো নহয় গতিকে এই যে 4টা প্ৰচেছ কৈছে যাৰ যিটো কনচিয়াছনেছৰ ষ্টেজত আছে সেইমতে যাব মই যেনেকৈ আপোনালোকক এই কি কৈছে বাইজু বাউৰাৰ কথা ক'লোঁ আহিছিল হৰিদাসৰ ওচৰত শিষ্যত্ব ল'বৰ বাবে কম্পিটিটৰ হিচাপে যে মই তানসেনক পৰাজিত কৰিম আৰু আল্টিমেটলি যেতিয়া ৰূপান্তৰিত হৈ গ'ল ক'লে মোৰ আৰু তেওঁক হৰুৱাৰ কোনো প্ৰবৃত্তিয়েই নাই গতিকে সেইবাবে কৈছে ডিভাইন উইল এণ্ড উইজডম এই ইনাৰ এণ্ড আউটাৰ ল ধৰ্ম মানে ইনাৰ এণ্ড আউটাৰ ল এইটোৰ জৰিয়তে কি কৰিছে স্পিৰিচুৱেল ইভলিউশ্যনটো ইফেক্ট কৰি আছে পৃথিৱীত আমি নাজানো আমাক নজনাকৈ কৈছে by which divine will and wisdom work out the spiritual evolution of mankind and its circumstances and results in the life of the race আর তার বাবে যেটো পরিবেশ লাগিব সেই পরিবেশ is being created by this dharma by this inner and outer law and also the result is also being worked out by this inner law used by the divine will and divine wisdom so প্ৰথম আমাৰ বাবে এইটো কনসেপ্টত বুজিবলগীয়া কথাটো কি যে ধৰ্ম is a law applicable to inner as well as outer life who is using this law the divine will and wisdom why for the spiritual evolution of mankind and not only spiritual evolution of mankind tar jitu circumstances are result in actual life ei gutei bilak through this dharma through this law through this inner and outer law so dharma is the instrument কৈছে যি বাহ্য আৰু আন্তৰ নিয়মৰ দ্বাৰা ভাগৱত সংকল্প তথা প্ৰজ্ঞাই মানুহৰ আধ্যাত্মিক বিৱৰ্তন তথা বিকাশ সাধন কৰে জাতিৰ জীৱনত ইয়াৰ বিশিষ্ট পৰিস্থিতি তথা পৰিণামসমূহ সম্পাদন কৰে সাৰ্কামটেন্সেছ আৰু ৰিজাল্ট পৰিণাম আৰু পৰিস্থিতি তাকেই ধৰ্ম বুলি বুজিব লাগিব কিয়নো অৱতাৰৰ কৰ্ম সম্বন্ধে গীতাৰ মত যদি বুজিব বিচাৰো ধৰ্ম শব্দৰ সকলোতকৈ পূৰ্ণ গভীৰ আৰু ব্যাপক অৰ্থ এনেদৰে গ্ৰহণ কৰিব লাগিব এইটো হ'ল গীতাই যি হিচাপে ধৰ্মক বুজিছে তাৰ পিছত শ্ৰী অৰবিন্দই তাৰ লগত
ভাৰতীয় কনচেপশ্যনত ধৰ্মৰ বিষয়ে তেওঁ তিনিটা গ্ৰেজুৱেল সেইটো যদিও মূল কথা তাক আকৌ তিনিটা গ্ৰেজুৱেলি ভাগ কৰিছে ধৰ্মৰ কনচেপশ্যনত প্ৰথমতে কৈছে যে হোৱাট ইজ নট ধৰ্ম ইন ইণ্ডিয়ান কনচেপশ্যন হোৱাট ইজ নট ধৰ্ম ইন ইণ্ডিয়ান কনচেপশ্যন কি ধৰ্ম নহয় কৈছে ধৰ্ম ইন দি ইণ্ডিয়ান কনচেপশ্যন ইজ নট মিয়াৰলি দি গুড ৰাইট মৰেলিটি জাষ্টিচ এণ্ড এথিক্স আমি যে নৈতিকতা নীতিবোধ মৰেলিটি শুভ মংগল অকল এইবোৰেই ধৰ্ম নহয় তেনেহ'লে ধৰ্ম মানে কি কৈছে ইট ইজ দি হোল গভৰ্ণমেণ্ট সমগ্ৰ পৰিচালনা কৈছে ইট ইজ দি হোল গভৰ্ণমেণ্ট অফ অল দি ৰিলেশ্যনশ্বিপ অফ মেন চ' ধৰ্ম গভৰ্ণছ অল দি ৰিলেশ্যনশ্বিপ অফ মেন বাট ৰিলেশ্যনশ্বিপ উইথ হোৱাট relationship with what? Because a relationship with other beings. Relationship with other beings, with nature and with God. How I will be in relation with fellow man, fellow creatures, কুকুৰ মেকুৰী সাপ বেং মোৰ ঘৰৰ আত্মীয় স্বজন মোৰ জাতিৰ মানুহ এই সকলোবিলাকৰ লগত কি সম্বন্ধ what principle should guide me not only with these creatures and the fellow human being my relationship with the nature প্ৰকৃতিৰ লগত আৰু ইয়াতেই মই এই যে ব্যৱসায়ৰ লগত মই তেতিয়া কথাটো কম কিন্তু এতিয়া বৰ্তমান আমি কি কৰোঁ as maximum as exploitation of the nature for why for the satisfaction of our vital being আমাৰ ভোগৰ তৃপ্তিৰ কাৰণে ধৰিত্ৰী মাক আমি খান্দি চেচ কৰি দিছোঁ এদিন হয়তো আমি ইয়াত উশাহ ল'বৰ বাবে জাগা নাথাকিব পৃথিৱীত নেচাৰেলি অক্সিজেনৰ ফ্ল' নোহোৱা কৰি দিছোঁ আমি কাৰ্বন ডাই অক্সাইডেৰে পৃথিৱী আমি পৰিপূৰ্ণ কৰি পেলাইছোঁ বাই এনাডাৰ কাইণ্ড অফ ধৰ্ম ব্ৰট ফ্ৰম দি ৱেষ্ট এণ্ড হোৱাট ইজ ডেট ধৰ্ম ছেটিছফেকশ্যন অফ ভাইটেল বিং আজি সমগ্ৰ পৃথিৱীখনত এই যে ক্লাইমেট চেঞ্জ হৈছে হোৱাই বিকজ আমি প্ৰকৃতিৰ লগত কেনেকৈ পৰিচালিত হৈ থাকিব লাগে তাৰ বাবে দেয়াৰ ৱাজ নো গাইডেন্স ইন দি ৱেষ্টাৰ্ণ নলেজ ছিষ্টেম এতিয়া তেওঁলোকৰ মাজত কনচিয়াছনেছ আহিছে য়েছ উই মাষ্ট হেভ এ প্ৰিন্সিপল হাউ আই টু বি ইন ৰিলেশ্যন উইথ দি হোল নেচাৰ কাৰণ নেচাৰত এটা হাৰমনি আছে যে গছে মোক অক্সিজেন দিব মই গছক কাৰ্বন ডাই অক্সাইড দিম বাট দেয়াৰ ইজ এন ডিসইকুইলিব্ৰিয়াম হেপেনিং উই আৰ জেনেৰেটিং কাৰ্বন ডাই অক্সাইড মোৰ এণ্ড মোৰ গছ কাটি শেষ কৰি দিছোঁ তো ছাপ্লাই অফ অক্সিজেন ক'ৰ পৰা পাম আমি কাৰণ আমাৰ হাতত কোনো প্ৰেৰণা নাই যে আমি কি ধৰণে প্ৰকৃতিৰ লগত আমাৰ সম্বন্ধ হ'ব তাৰপিছত আৰু এটা কৈছে কি ভগৱানৰ সৈতে কিন্তু আধুনিক মানুহে এইটো কৈছে শ্ৰী অৰবিন্দই এই গীতাতে কৈছে মডাৰ্ণ মাইণ্ড হেজ এক্সাইল গড এণ্ড স্পিৰিচুৱেলিটি ফ্ৰম দেয়াৰ প্ৰেক্টিকেল মটিভ পাৱাৰ এইটো কিয় হৈছে এইটোত সাহিত্যৰ ছাত্ৰ ছাত্ৰীসকল মই আজি অৱশ্যে মোক পাৰফৰ্মিং আৰ্ট ডিপাৰ্টমেণ্টে মাতিছে তাত মই অলপমান কম এইটো এটা সাহিত্যত এটা আধুনিক যুগৰ কনচেপ্ট এটা আছে আমাৰ ইয়াত যেনেকৈ 5টা যুগ আমি কৈছিলোঁ সংস্কৃত সাহিত্যৰ ধ্ৰুপদী যুগ তেনেকৈ ৱেষ্টত 5টা সাহিত্যৰ যুগ আছে প্ৰথমটো যুগ কয় এজ অফ এনলাইটেনমেণ্ট তাৰ পিছৰ যুগটোক কয় এজ অফ ক্লাছিচিজিম তাৰ পিছৰ যুগটোক কয় নিউ ক্লাছিচিজিম তাৰ পিছৰ যুগটোক কয় ৰোমান্টিচিজিম তাৰ পিছৰ যুগটোক কয় মডাৰ্নিজিম তাৰ পিছৰ যুগটোক বৰ্তমান যুগটোক কয় পোষ্ট মডাৰ্নিজিম আকৌ এতিয়া তেওঁলোকে ক'বলৈ আৰম্ভ কৰিছে পোষ্ট মডাৰ্নিজিম হেনো শেষ হৈ গৈছে এতিয়া কি পোষ্ট মডাৰ্নিজিম আৰু এই যে মডাৰ্নিজিম প্ৰত্যেকটো তেওঁলোকৰ এজৰেই লিটাৰেৰী এই মুভমেণ্টৰ এজৰেই এটা আমাৰ ইয়াত যেনেকৈ 5টা এজৰেই এটা এজেণ্ডা আছিল তেনেকৈ তেওঁলোকৰো সাহিত্যৰ প্ৰতিটো যুগৰ এটা এজেণ্ডা আছিল চিক্ৰেট আৰু সেই এজেণ্ডাবোৰে ভাৰতৰ দৰে জাগাত একেবাৰে গ্ৰাউণ্ড লেভেলত সাহিত্য সভাত সাহিত্য কৰ্মী এজনেও নাজানাকে নিজৰ কবিতাত প্ৰবন্ধত গল্পত সেই চেতনাবোৰেই প্ৰকাশ কৰে এই আধুনিক যুগৰ
আটাইতকৈ যিটো মেইন লিটাৰেৰী মুভমেণ্টৰ কাম আছিল ৱেষ্টত কি কাম থ্ৰয়িং এৱে ভগৱানক মানুহৰ চিন্তা চেতনাৰ পৰা দলিয়াই মানুহৰ জাগাত মানুহে মানুহকেই আৰাধ্য কৰিলে ডিভিনিটি হেজ বিন ৰিপ্লেচড বাই হিউমেনিটি চ' till modern age humanity continued to worship divinity. Now humanity will not worship divinity. Humanity will worship humanity only. Humanity has become selfish. মানৱতাবাদ এই মানৱতাবাদটো সাহিত্যৰ যিটো মডাৰ্ণ যুগ এইবোৰ মই এটা কথা প্ৰসংগত কৈছোঁ যে এইটোকে কয় যে কনচিয়াছনেছ এই এপ্ৰ'চ বুলি কয় যে প্ৰত্যেকটো যুগৰ অন্তৰালৰ সত্যটো কি গতিকে কৈছে যে তেনেহ'লে আমি ভাৰতীয় কনচেপ্টনত তেনেহ'লে যে আমাক কয় যদি বুজে যে হোৱাট ইজ ধৰ্ম ধৰ্ম ইজ দি গভৰ্ণমেণ্ট অফ অল মাই ৰিলেশ্যনশ্বিপ ৰিলেশ্যনশ্বিপ উইথ হোৱাট ৰিলেশ্যনশ্বিপ উইথ আদাৰ বিয়িংছ বুলি কওঁতে এনিমেল মেন ইনক্লুডছ অল নেক্সট নেচাৰ এণ্ড নেক্সট গড মিনছ আমি যদি গড শব্দটো ক'বৰ বাবে আমাৰ হেজিটেশ্যন থাকে আমি আল্টিমেট পাৰফেকশ্যন আল্টিমেট ৰিয়েলিটি আল্টিমেট ট্ৰুথ ইটাৰনেল ট্ৰুথ আমি তেনেকৈ বুলি ক'লেও কোনো আপত্তিৰ কাৰণ নাই আৰু তাৰপিছত কৈছে কি যে considered from the point of view of a divine principle working itself out in forms and laws of action. কৈছে যে এই যে আৰু এই আমি গভৰ্ণমেণ্টটো কাৰ দ্বাৰা কৰিম জগতত যিবোৰ আমাৰ সম্বন্ধ আছে কিছুমান নানা সম্বন্ধৰ ৰূপ আছে মই কাৰোবাৰ খুৰা মই কাৰোবাৰ ষ্টুডেণ্ট মই ক'ৰবাত বিষয়া হৈ আছোঁ মই ৰজা হৈ আছোঁ মন্ত্ৰী হৈ আছোঁ গতিকে কৈছে যে ভাৰতত ধৰ্ম বুলি ক'লে মাথো শুভ উচিত সদাচাৰৰ নীতি ন্যায় অন্যায়ৰ বিধান নৈতিক অনুশাসনকে নুবুজায় বাহ্য তথা আন্তৰ্জগতত নানা ৰূপ নানা কৰ্ম নানা সম্বন্ধৰ মাজেৰে এক ভাগৱত তত্ত্বই নিজকে পূৰ্ণ কৰি তুলিব বিচাৰিছে সেই দৃষ্টিকোণৰ পৰা যদি বিচাৰ কৰোঁ অৰ্থাৎ আপোনাৰ মোৰ জৰিয়তে আচলতে সেই ডিভাইন is trying to manifest himself in this world fully. কৈছে যে এটা ভাগৱত তত্ত্বই নিজকে পূৰ্ণ কৰি তুলিব বিচাৰিছে আৰু সেইবাবেই ভাগৱত তত্ত্বই মেন হ'ল কনচিয়াছ ইনষ্ট্ৰুমেণ্ট গতিকে মানুহে আন মানুহৰ লগত কি ধৰণে থাকিব প্ৰকৃতিৰ লগত কি ধৰণে থাকিব এইবোৰক নিয়ন্ত্ৰিত কৰিব বিচাৰিছে আৰু ৱেষ্টে মডাৰ্ণ মাইণ্ডে এই নিয়ন্ত্ৰণটো মানিব নোখোজে তেওঁলোক অবাধ যে মোক কামনা বাসনাই মোক যি ধৰণে কৈছে মই সেই ধৰণেই চলিম সেইবাবে কোনো ল কেনট বি ইম্প'জড অন হিউমেনিটি তেনেধৰণৰ এটা ৱেষ্টত এটা মুভমেণ্ট ফৰ ফ্ৰীডম ইজ গয়িং অন সেই দৃষ্টিকোণৰ পৰা যদি বিবেচনা কৰোঁ মানুহৰ সৈতে ভগৱান প্ৰকৃতি তথা আন জীৱৰ সকলো ধৰণৰ সম্বন্ধ যি নিয়মৰ দ্বাৰা পৰিচালিত হয় সেই সমগ্ৰ অনুশাসনেই ধৰ্ম অৰ্থাৎ আমি যদি ইমানখিনি বাকীখিনি নুবুজিলেও মেইন কথাটো হ'ল গভৰ্ণমেণ্ট অফ অল মাই ৰিলেশ্যনশ্বিপ উইথ হুম নট অনলি ৰিলেশ্যনশ্বিপ উইথ মাই ৱাইফ নট অনলি ৰিলেশ্যনশ্বিপ উইথ মাই সন এণ্ড ফাদাৰ এণ্ড মাদাৰ ৰিলেশ্যনশ্বিপ উইথ দি ছ'চাইটি ৰিলেশ্যনশ্বিপ with my nation, relationship with whole humankind as well as with the animal world, creatures. Second, my relationship with the nature, my relationship with the ultimate reality of existence. যিটো লৰ দ্বাৰা গাইডেড হ'ব গভৰ্ণড হ'ব কণ্ট্ৰলড হ'ব that law is called dharma in India. তেতিয়াহ'লে এইটো হ'ল ফাণ্ডামেণ্টেল কনচেপশ্যন অফ ধৰ্ম ইন ইণ্ডিয়ান কনচেপশ্যন সেইবাবে আমি কওঁ নে নকওঁ যে আপোনাৰ ৰাজধৰ্ম কি আপোনাৰ পুত্ৰ ধৰ্ম কি আপোনাৰ মাতৃধৰ্ম কি শিক্ষক হিচাপে আপোনাৰ এটা ধৰ্ম আছে প্ৰত্যেকৰে আমাৰ ধৰ্ম আছে এটা সেইবাবে তাৰপিছত তেওঁ আকৌ তিনিটা ধৰ্মৰ তিনিটা চেঞ্চৰ কথা কৈছে তাৰ আগতে এটা কথা কৈ লৈছে কি কৈছে যে ধৰ্ম ইজ বোথ মানে কি ধৰ্ম শব্দটোৰ ধৰ্ম
ধৰ্ম শব্দটোৰ কৈছে যে ধৰ্ম ইজ বোথ ডেট হুইচ উই হোল্ড টু এণ্ড ডেট হুইচ হোল্ডছ টুগেডাৰ ধৰ্ম শব্দটো ধৃ ধাতুৰ পৰা আহিছে ধৃ ধাতুৰ অৰ্থ কি ধাৰণ কৰা হোল্ডিং অৰ্থাৎ দুয়োটাই ধৰ্ম যাক মই ধাৰণ কৰি আছোঁ আৰু যি মোক ধাৰণ কৰি আছে মই যাক ধাৰণ কৰিছোঁ আৰু যি মোক ধাৰণ কৰিছে উভয়েই ধৰ্ম আৰু কৈছে হোল্ডছ টুগেডাৰ আৱাৰ ইনাৰ এণ্ড আউটাৰ এক্টিভিটিজ মোৰ ভিতৰৰ কৰ্ম আৰু মোৰ বাহিৰৰ কৰ্ম এইবোৰক যি বস্তুটোৱে ধাৰণ কৰি আছে অৰ্থাৎ মই যে প্ৰথমতে ক'লোঁ ইনাৰ এণ্ড আউটাৰ যি বস্তুৱে ধাৰণ কৰি আছে আৰু তাৰ বাবে মই যাক হোল্ডিং কৰি আছোঁ দুয়োটাই ধৰ্ম কৈছে আমি যাক ধাৰণ কৰোঁ আৰু যি আমাৰ বাহ্য আৰু আন্তৰ কাৰ্য বুলি একেলগে ধাৰণ কৰে এই উভয়েই ধৰ্ম এই দুটা হ'ল ফাণ্ডামেণ্টেল প্ৰিন্সিপল তাৰপিছত শ্ৰী অৰবিন্দই তিনিটা স্পেচিফিক চেন্সৰ এইখিনি ডিছকাশ্যনৰ ওপৰতে এইখিনি কথাই তেওঁ তিনি ভাগত ভাগ কৰিছে আকৌ অলপ ছিষ্টেমেটিকেলি তিনি ভাগত প্ৰথমটো ভাগত কৈছে কি যে এটা হ'ল প্ৰাইমেৰী চেন্স এটা ছেকেণ্ড চেন্স আৰু এটা আল্টিমেট চেন্স ধৰ্মৰ তিনিটা চেন্স কৈছে গ্ৰেজুৱেল প্ৰথম চেন্সটোত কি বুলি কৈছে ইন ইটছ প্ৰাইমেৰী চেন্স ইট মিনছ এ ফাণ্ডামেণ্টেল ল অফ আৱাৰ নেচাৰ ধৰি ল'লোঁ পানীৰ কিবা এটা ফাণ্ডামেণ্টেল ল আছে নিশ্চয় বা আমি যদি কওঁ যে অক্সিজেন তাৰ এটা ফাণ্ডামেণ্টেল ল আছে শিক্ষকৰ এটা ফাণ্ডামেণ্টেল কিছু ফাউণ্ডেশ্যন আছে ছাত্ৰৰ কিছু ফাণ্ডামেণ্টেলছ আছে সেই দৃষ্টিত কৈছে কি যে ইট মিনছ এ ফাণ্ডামেণ্টেল ল অফ আৱাৰ নেচাৰ হুইচ চিক্ৰেটলি কণ্ডিশ্যনছ অল আৱাৰ এক্টিভিটিজ মোৰ সমগ্ৰ কামক কণ্ডিশ্যনিং কৰে কাৰণ ছাত্ৰই ছাত্ৰ হিচাপে কৰিব লাগিব কাম শিক্ষকে শিক্ষক হিচাপে কৰিব লাগিব কাম সেইবাবে কৈছে ইটছ বিয়িং ইটছ টাইপ ইটছ স্পেচিছ ইটছ ইণ্ডিভিজুৱেল ইটছ গ্ৰুপ হেজ ইটছ অ'ন ধৰ্ম শিক্ষকৰ এটা বেলেগ ধৰ্ম ছাত্ৰৰ বেলেগ ধৰ্ম পুত্ৰৰ ধৰ্ম বেলেগ মাতৃৰ ধৰ্ম বেলেগ পত্নীৰ ধৰ্ম বেলেগ পতিৰ ধৰ্ম বেলেগ শিক্ষকৰ ধৰ্ম বেলেগ ৰাজধৰ্ম বেলেগ ৰজাৰ ধৰ্ম বেলেগ প্ৰজাৰ ধৰ্ম বেলেগ কৈছে ইটছ বিয়িং ইটছ স্পেচিছ ইটছ ইণ্ডিভিজুৱেল ইটছ গ্ৰুপ কৈছে প্ৰত্যেকৰে এটা ফাণ্ডামেণ্টেল ল অফ নেচাৰ আছে পানীৰ এটা প্ৰকৃতি আছে গতিকে তাৰ এটা ফাণ্ডামেণ্টেল ল আছে শিক্ষকৰ এটা প্ৰকৃতি আছে গতিকে তাৰ এটা ফাণ্ডামেণ্টেল ল আছে সমাজৰ এটা ফাণ্ডামেণ্টেল ল আছে আকৌ সমাজৰো ভাৰতীয় সমাজ আৰু পাশ্চাত্যৰ সমাজৰ মাজত এই যে দুটা ধৰ্ম তেওঁলোকৰ সামাজিক ধৰ্ম বেলেগ আমাৰ সামাজিক ধৰ্ম বেলেগ গতিকে প্ৰথমতে মেইন কথাটো হ'ল কি যে প্ৰত্যেক বস্তুৰে এটা প্ৰাইমেৰী ল অফ নেচাৰ গতিকে ধৰ্ম কি প্ৰাইমেৰী ল অফ নেচাৰ দিছ ইজ দি মষ্ট প্ৰাইমেৰী চেন্স যদি প্ৰাইমেৰী ল অফ নেচাৰ বুলি কৈছে পৃথিৱীত জগতত য'ত এটা গছৰ ধৰ্ম আছে পাহাৰৰ ধৰ্ম আছে মানুহৰ ধৰ্ম আছে পশু পক্ষীৰ ধৰ্ম বেলেগ আছে ধৰ্ম মানে তেতিয়াহ'লে কি ফাণ্ডামেণ্টেল ল অফ নেচাৰ প্ৰত্যেক বস্তুৰে প্ৰকৃতি বেলেগ বেলেগ গতিকে ধৰ্ম শব্দই সেইটোক বুজায় নট প্ৰিচাইজলি দি ৰিলিজন দি ইংলিছ ৱৰ্ড আৰু সেই দৃষ্টিত প্ৰতিটো শ্ৰেণী প্ৰতিটো জাতি প্ৰতিগৰাকী ব্যক্তি প্ৰতিটো সমষ্টিৰে অৰ্থাৎ কালেক্টিভিটি অৰ্থাৎ সমাজ চবৰে নিজা নিজা ধৰ্ম আছে ব্যৱসায়ীৰ ধৰ্ম বেলেগ আমি শিক্ষকৰ ধৰ্মটো ব্যৱসায়ীৰ মাজত গৈ পেলাই এপ্লাই কৰিব নোৱাৰোঁ শিক্ষকৰ ধৰ্ম শিক্ষকৰ যিটো প্ৰকৃতি আৰু ব্যৱসায়ীৰ যিটো প্ৰকৃতি দুটাৰে এটা ফাণ্ডামেণ্টেল ল আছে গতিকে প্ৰথম ধৰ্ম বুলি শব্দটোৰে সেইবাবে ধৰ্ম শব্দটো বিভিন্ন ক্ষেত্ৰত প্ৰয়োগ হয় অকল সেই চ' কল ৰিলিজিয়াছ চেন্সতেই নহয় যিকোনো চেন্সতেই ব্যৱহাৰ হয় ধৰ্ম শব্দটো এইটো হ'ল দি মষ্ট প্ৰাইমেৰী চেন্স ফাণ্ডামেণ্টেল ল অফ আৱাৰ নেচাৰ তাৰ আগত আমি কি ক'লোঁ গভৰ্ণমেণ্ট অফ অল ৰিলেশ্যনশ্বিপ উইথ আদাৰ বিয়িংছ নেচাৰ এণ্ড গড দিছ ইজ দি ভাৰতীয় কনচেপশ্যনত আমি যিটো ধৰ্ম বুলি বুজোঁ সেইটো হ'ল তাৰ ফাণ্ডামেণ্টেল কথা ফাণ্ডামেণ্টেল প্ৰিন্সিপল এতিয়া ছেকেণ্ড চেন্সটো কি
আমাৰ এটা নেচাৰ আছে তেতিয়াহ'লে মানুহ হিচাপে যিকোনো বস্তুৰে এটা লোৱাৰ নেচাৰ থাকে এটা হায়াৰ নেচাৰ থাকে আমাৰ মানুহ হিচাপে যদি আমি কওঁ যে মানুহৰ প্ৰকৃতি দিছ ইজ এ ভেগ কনচেপশ্যন কিয় ভেগ কনচেপশ্যন দেয়াৰ আৰ গ্ৰেডেশ্যনছ ইন আৱাৰ নেচাৰ আমাৰ লোৱাৰ নেচাৰো আছে হায়াৰ নেচাৰো আছে আৰু গীতাই স্পেচিফিকেলি গীতাৰ এইটো এটা এনাডাৰ কণ্ট্ৰিবিউশ্যন টু দি হিউমেন চাইক'লজি কৃষ্ণ হেজ স্পেচিফিকেলি স্পোকেন এবাউট পৰা প্ৰকৃতি এণ্ড অপৰা প্ৰকৃতি অপৰা শব্দটোৱে কি বুজায় সংস্কৃতত লোৱাৰ বাট নট ইনফেৰিয়ৰ লোৱাৰ বাট নট ইনফেৰিয়ৰ আৰু পৰা ইজ হায়াৰ বাট মে নট বি ছুপেৰিয়ৰ সেইবাবে আপুনি বাংলা মানুহে ছুপাৰ পাৱাৰ বুলি যেতিয়া ধৰক তেওঁলোকে ভাৰত চীন আমেৰিকাক পৰাশক্তি বুলি কৈ থাকে পৰাশক্তি যিটো আমি ব্যৱহাৰ কৰিলে কি কৰোঁ মহাশক্তি বুলি কওঁ গতিকে পৰা এণ্ড অপৰা আৰু ভাৰতীয় ফিলচফি আপুনি পঢ়িবলৈ গ'লে এই শব্দ দুটা ফ্ৰিকুৱেণ্টলি আহিব পৰা এণ্ড অপৰা পৰা বিদ্যা এণ্ড অপৰা বিদ্যা পৰা নলেজ এণ্ড দি অপৰা নলেজ মানে কোনটো জানেনে অপৰা নলেজ হ'ল not the inferior knowledge but the knowledge of the matter and what is para vidya para knowledge of the soul আকৌ বেলেগ ফালেদি যদি বুজো অপৰা বিদ্যা মানে বিদ্যা ৰিলেটিং টু দিস world আকৌ পৰা বিদ্যা মানে knowledge about soul, knowledge about the ultimate divinity, etc. And India recognize both the Vidyas. সেইভাবে ইন্টিগ্ৰেল নলেজ বুলি যে কৈছিলোঁ মই প্ৰথম দিনা যে ইন্টিগ্ৰেল নলেজ ইনক্লুডছ নলেজ এবাউট দি সেল্ফ নলেজ এবাউট দি ৱৰ্ল্ড নলেজ এবাউট দি আল্টিমেট ৰিয়েলিটি কিন্তু যদি মই ভাৰতীয় টেকনিকেল শব্দত কওঁ আচলতে ক'ব লাগিছিল ইন্টিগ্ৰেল নলেজ ইনক্লুডছ পৰা বিদ্যা এণ্ড অপৰা বিদ্যা সেই বুলি নকয় আধুনিক ভাষাত সেইটো বুজিবৰ বাবেই কিৰিট যোশীয়ে তাক তিনিটা এলিমেণ্ট কৰি দিছে নলেজ অফ দি সেল্ফ নলেজ অফ দি আল্টিমেট ৰিয়েলিটি এণ্ড নলেজ অফ দি ৱৰ্ল্ড ইয়াৰ ভিতৰত এই নলেজ অফ দি ৱৰ্ল্ড এইটো হ'ল অপৰা বিদ্যা নলেজ অফ দি সেল্ফ এণ্ড নলেজ অফ দি আল্টিমেট ৰিয়েলিটি ইজ কল পৰা বিদ্যা এণ্ড অপৰা বিদ্যা গতিকে তেনেহ'লে আমাৰ মানুহৰ মাজতো এটা মোৰ পৰা প্ৰকৃতি আছে এটা লোৱাৰ নেচাৰ আছে গীতাৰ ফিলচফিৰ মেইন কথাটো হ'ল যে মোৰ পৃথিৱীত কাম কি লক্ষ্য কি জীৱনত টু বিকাম এছিষ্টেণ্ট প্ৰফেচাৰ এছ'চিয়েট প্ৰফেচাৰ ফাইন দিজ আৰ নট মাই এইম ইন লাইফ দিজ আৰ ইনষ্ট্ৰুমেণ্ট যাতে এই অৱলম্বনৰ জৰিয়তে এই সহায়ৰ জৰিয়তে এই এলিমেণ্টৰ উপাদানৰ জৰিয়তে মই জীৱনৰ লক্ষ্যত উপনীত হ'ব পাৰোঁ because I have certain needs, material needs to be fulfilled. But why my needs to be fulfilled? Because I have to accomplish my aim in life. And Gita says, what is your aim in life? Your lower nature is to be transformed into para nature, higher nature. আৰু এই পৰা নেচাৰটোহে শ্ৰীকৃষ্ণই কৈছে that is my nature. হিউমেন নেচাৰ ইজ অপৰা নেচাৰ অপৰা প্ৰকৃতি মাই নেচাৰ গতিকে তোমালোকক ইয়াত মই আহিছোঁ মোৰ প্ৰকৃতিত ট্ৰেন্সফৰ্ম কৰিবৰ বাবে মই বাৰে বাৰে যে জ্যোতিপ্ৰসাদৰ এই বাক্যশাৰী যদি আপুনি মনত ৰাখে দি হোল সিক্ৰেট এজেণ্ডা অফ দি মিছন অফ ইণ্ডিয়া ৰূপান্তৰেহে জগত ধুনীয়া কৰে আমাক পৰিৱৰ্তিত কৰিবৰ বাবে আহিছে আৱাৰ বায়'লজিকেল বাৰ্থ ইজ জাষ্ট দি ফাউণ্ডেশ্যন আই হেভ টু বি ৰিবৰ্ণ I have to take rebirth and this rebirth is transformation. This reborn is nothing but transformation. তেনেহ'লে কৈছে আমাৰ মাজত ভাগৱত প্ৰকৃতি বিকশিত তথা অভিব্যক্ত হ'ব লাগিব বিকশিত ডেভেলপ এণ্ড মেনিফেষ্টেশ্যন হ'ব লাগিব আমাৰ মোৰ মাজত ভাগৱত প্ৰকৃতি মানে কি নিম্ন প্ৰকৃতি মানে কি মই সেইবোৰ এতিয়া নকৰোঁ এক্সপ্লেইন সেইবোৰ পিছত হ'ব খালি মই টেকনিকেলি বস্তুটো বুজাইছোঁ যে মোৰ মাজত ভাগৱত প্ৰকৃতি অৰ্থাৎ হায়াৰ নেচাৰ পৰা প্ৰকৃতি ডেভেলপমেণ্টটো হ'ব লাগিব
আৰু কি হ'ব লাগিব মেনিফেষ্টো কৰিব লাগিব মই তাক অভিব্যক্তও কৰিব লাগিব বিকশিতও কৰিব লাগিব কেনেকৈ বিকশিত কৰিম যাৰ দ্বাৰা বিকশিত কৰিম যি ইনাৰ লৰ দ্বাৰা বিকশিত কৰিম এটাতো মোক ল লাগিব যেনেকৈ আমাৰ দেশখন চলিবৰ বাবে কনষ্টিটিউশ্যন আছে মই লোৱাৰ নেচাৰটোক হায়াৰ নেচাৰ কৰিবৰ বাবে আই মাষ্ট ডেভেলপ ইনাৰ ল ইনাৰ প্ৰচেছ ইনাৰ টেকন'লজি যেনেকৈ ইনফৰমেশ্যন টেকন'লজি আছে তেনেকৈ আই মাষ্ট হেভ এন ইনাৰ টেকন'লজি এণ্ড ডেট ইনাৰ টেকন'লজি ইজ দি ধৰ্ম এটা ইনাৰ টেকন'লজি অৰ ইনাৰ ল কৈছে এই দৃষ্টিত যিসমূহ আন্তঃক্ৰিয়াৰ দ্বাৰা ইনাৰ এক্টিভিটিজৰ দ্বাৰা সেই ভাগৱত প্ৰকৃতি আমাৰ মাজত বিকশিত হৈ উঠে সেইবোৰৰ বিধান তথা নীতিকেই ধৰ্ম বুলি কোৱা হয় আৰু এয়াই ধৰ্ম শব্দৰ দ্বিতীয় অৰ্থ তেনেহ'লে পাৰ্পাছ কি মাই লোৱাৰ নেচাৰ ইজ টু বি ডেভেলপ টু হায়াৰ নেচাৰ and after development this higher nature has to be manifested okol development is not sufficient after it is developed it has to be manifested in actual external life সেইভাবে আমি কিছুমানক যে ডিভাইন মেন বুলি কওঁ তন্ত্ৰত যে কৈছে ফ্ৰম পশু মানৱ টু বীৰ মানৱ টু দেৱ মানৱ দিছ ইজ আৱাৰ গোল অফ লাইফ গতিকে তাৰ বাবে আমাক কিছুমান ল লাগিব কিছুমান প্ৰিন্সিপল লাগিব কিছুমান প্ৰচেছ লাগিব অল দিছ টুগেডাৰ কল ধৰ্ম তেনেহ'লে আমি এইটোত কি বুজিলোঁ ইনাৰ ল কৈছে ছেকেণ্ডলি দেয়াৰ ইজ দি ডিভাইন নেচাৰ হুইচ হেজ টু ডেভেলপ এণ্ড মেনিফেষ্ট ইন আছ এণ্ড ইন দিছ চেন্স ধৰ্ম ইজ দি ল অফ দি ইনাৰ ৱৰ্কিংছ Dharma is the law of the inner workings by which that grows in our being. So inner workings. এইটো হ'ল দ্বিতীয় অৰ্থ আৰু তৃতীয় অৰ্থটো কি থাৰ্ডলি কৈছে এই যে আমাৰ আল্টিমেট অবজেক্টিভ ইজ এক্সটাৰ্নেল ৱৰ্ল্ড ইনাৰ ৱৰ্ল্ডত মই এইবোৰ কাম কিয় কৰিব লাগে টু বিকাম সম্ৰাট ইন দি এক্সটাৰ্নেল ৱৰ্ল্ড টু বিকাম সম্ৰাট আই হেভ টু বিকাম স্বৰাট দেন আই হেভ টু বিকাম সম্ৰাট এই এনচিয়েণ্ট ইণ্ডিয়া স্পিৰিচুৱেল নলেজৰ ভিতৰত টু বিকাম স্বৰাট মিনছ ইউ হেভ টু বি দি চেল্ফ ৰুলাৰ ফাৰ্ষ্ট ইফ ইউ ৱান্ট টু বি দি ৰুলাৰ অফ দি এক্সটাৰ্নেল ৱৰ্ল্ড দেন ইউ হেভ to be the ruler of yourself first. You have to be the master of yourself first. This is what is called Swarat. Dantya Khoi Boy Saw, Rotakare Ra, Aru Modhenia To, Hemkukot Ase to Hobdo. Can I mean? Tar mul basic kotha to hold, Moje Hikkok Hisape, Moi Bebokai Hisape, Moi Roja Hisape, I want to be successful. That is to say, I want to be master of my external life. I want to rule my external life. But before that, you have to be the master of yourself. Aru master of yourself, what meaning ki all your powers, potentialities, possibilities, all your qualities, powers, etc. are to be manifested, are to be inculcated. তেনেহ'লে তাৰপিছত আকৌ এটা কিন্তু কথা কৈছে এই যিটো প্ৰথমতে আমি কৈছিলোঁ কৈছে ইট ইজ দি ল বাই হুইচ উই গভৰ্ণ আৱাৰ আউটগয়িং থট এণ্ড একশ্যন এণ্ড আৱাৰ ৰিলেশ্যন উইথ ইটছ আদাৰ যিটো এই প্ৰথম যিটো কনচেপশ্যন আমি কৈছিলোঁ যে ধৰ্ম মানে তেতিয়াহ'লে কি যে যিটোৰ দ্বাৰা কৈছে যিসমূহ বিধান তথা নীতিয়ে নিয়ন্ত্ৰণ কৰি ভাগৱত আদৰ্শৰ অভিমুখে উত্তীৰ্ণ হোৱাত আমাৰ নিজৰ আৰু সমগ্ৰ মানৱ জাতিৰ পূৰ্ণতাত সৰ্বোত্তমভাৱে সহায় কৰে খালি থাৰ্ড সেন্সটোত এটাই ডিফাৰেন্স কথা কৈছে সেকেন্ড সেন্সটোলৈকে ইট ৱাজ এপ্লিকেবল অনলি টু ইণ্ডিভিজুৱেল লাইফ অকল ইণ্ডিভিজুৱেল লাইফত ধৰ্ম এপ্লাই কৰিলেই নহ'ব কালেক্টিভলিও এপ্লাই কৰিব লাগিব সেইবাবে কৈছে কি থাৰ্ডলি দেয়াৰ ইজ দি ল বাই হুইচ উই গভৰ্ণ আৱাৰ আউটগয়িং থট এণ্ড একশ্যন এই যে আমি সেকেন্ড সেন্সত
ল অফ ইনাৰ এক্টিভিটিজৰ দ্বাৰা মোৰ লোৱাৰ নেচাৰক মই হায়াৰ নেচাৰলৈ ডেভেলপ কৰিলোঁ এতিয়া মই যে বাহিৰত মেনিফেষ্ট কৰিম বাহিৰত মেনিফেষ্ট কৰাৰ পিছত তাত গাইডেন্স লাগিব নাই আকৌ মোৰ এক্সটাৰ্নেল থট গতিকে এইটো হ'ল একেটা কথাই এইবোৰ গ্ৰেডেশ্যন একচুৱেলি এটা ষ্টেজৰ পিছত এটা ষ্টেজৰ পৰা এটা ষ্টেজ আল্টিমেটলি ইনাৰত কাম কৰাৰ পিছত আউটাৰ ৱৰ্ল্ডত কাম কৰিবলৈ বিচাৰে উই গভৰ্ণ আৱাৰ আউট গোয়িং থট এণ্ড একশ্যন এণ্ড আৱাৰ ৰিলেশ্যনছ উইথ ইটছ আদাৰ so as to help best both our own growth and that of the human race অকল আমাৰ নিজৰটো চালেই নহ'ব গীতাত সেইবাবে কি কৈছে লোকসংগ্ৰহম বুলি কৈছে কনচেপ্টটো দি কনচেপ্ট অফ লোকসংগ্ৰহম হোল্ডিং টুগেডাৰ অফ দি লোকসংগ্ৰহ মানে হোল্ডিং টুগেডাৰ অফ দি হোল হিউমেন ৰেচ গতিকে ধৰ্ম ইজ কনচাৰ্ড নট অনলি উইথ দি ইণ্ডিভিজুৱেল পাৰফেকশ্যন as well as the collective perfection of the whole human race. গতিকে থাৰ্ড সেন্সটোত কি কৈছে মোৰ outgoing thought and action has to be controlled by a law and my growth not only of individual growth the growth of the whole human race সেই যিটো law that is what is called dharma আৰু এই growth towards what growth towards spiritual evolution or divine ideology কৈছে আমাৰ বহিৰ্মুখী চিন্তা তথা কৰ্ম আৰু পৰস্পৰৰ সৈতে আমাৰ সম্বন্ধ আদি বিষয়বোৰ যিসমূহ বিধান তথা নীতিয়ে নিয়ন্ত্ৰণ কৰি ভাগৱত আদৰ্শৰ অভিমুখে উত্তীৰ্ণ হোৱাত আমাৰ নিজৰ আৰু সমগ্ৰ মানৱ জাতিৰ পূৰ্ণতাত সৰ্বোত্তমভাৱে সহায় কৰে সেইবোৰকো ধৰ্ম বুলি কোৱা হয় আৰু এয়াই ধৰ্ম শব্দৰ তৃতীয় অৰ্থ গতিকে টুৱাৰ্ডছ ডিভাইন আইডিয়েল থাৰ্ড কনচেপ্ট হ'ল কি এই যে মই ইনাৰ মোৰ হায়াৰ নেচাৰলৈ ডেভেলপ কৰিলোঁ মেনিফেষ্ট কৰিলোঁ নাও হোৱাট ইজ মাই পাৰপাছ আই হেভ টু মুভ টুৱাৰ্ডছ ডিভাইন আইডিয়েল আই ইণ্ডিভিজুৱেলি এজ ৱেল এজ কালেক্টিভলি মাই ছ'চাইটি সেইবাবে ৰূপ কোঁৱৰে কি গাইছিল তোৰে মোৰে আলোকৰে যাত্ৰা আপুনি শব্দটো গীতা চাব তোৰে মোৰে তাৰমানে আপোনাৰো আলোকৰ যাত্ৰা মোৰো আলোকৰ যাত্ৰা collectivity, concern about the collectivity. This is the Indian sense of socialism. Not only individual perfection, but collective perfection. Towards what? Moving towards divine ideal. গতিকে ইয়াত তিনিটা সেন্সৰ কথা কোৱা হ'ল এটা হ'ল প্ৰাইমেৰী ল অফ দি নেচাৰ দি ফাৰ্ষ্ট সেন্স আৰু সেইবাবে প্ৰতিটো গ্ৰুপ প্ৰতিটো বস্তু গছ লতা শিক্ষক কৰ্মচাৰী পাহাৰ নদী প্ৰত্যেক বস্তুৰে এটা ধৰ্ম আছে অৰ্থাৎ প্ৰাইমেৰী ল অফ আৱাৰ নেচাৰ হোৱাট ইজ কল্ড ধৰ্ম ইন ইণ্ডিয়া মাতৃধৰ্ম পুত্ৰ ধৰ্ম পিতৃধৰ্ম শিক্ষক ধৰ্ম গছৰ ধৰ্ম পাহাৰৰ ধৰ্ম অক্সিজেনৰ ধৰ্ম সবৰে এটা এটা ধৰ্ম আছে প্ৰাইমেৰী ল অফ নেচাৰ ছেকেণ্ডটো কি কৈছে ইনাৰ ল অফ ইনাৰ ৱৰ্কিংছ সেই লটোৰ কি কাম মোৰ লোৱাৰ নেচাৰক হায়াৰ নেচাৰলৈ ডেভেলপমেণ্ট কৰা আৰু ডেভেলপমেণ্ট কৰি তাক আউটাৰ ৱৰ্ল্ডত মেনিফেষ্টেশ্যন কৰা আৰু আউটাৰ ৱৰ্ল্ডত মেনিফেষ্টেশ্যন কৰি মই কি কৰিম আই উইল মুভ টুৱাৰ্ডছ ডিভাইন আইডিয়েল বাট নট অনলি ইণ্ডিভিজুৱেলি বাট কালেক্টিভলি টু মোটামুটিভাৱে দিছ ইজ দি চেন্স অফ ধৰ্ম গতিকে ধৰ্মৰ ইমান যিটো ব্যাপক অৰ্থ ব্যাপক মিনিং থকা ধৰ্ম শব্দটো আমি ইংৰাজী ৰিলিজন শব্দটোৰে ইয়াৰ হয়তো পাৰ্ট অফ পোৰ্চন কিছু ৰিফ্লেক্ট কৰিব পাৰে কিন্তু নট দি হোল কনচেপ্ট অফ দি ৱৰ্ড ধৰ্ম তাৰপিছত মই ইয়াতে এইখিনিলৈকে মই শেষ কৰিছোঁ কিন্তু মোক কালি উদ্যোক্তাৰ ফালৰ পৰা ক'লে যে বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকলে ইণ্ডিয়ান নলেজ ছিষ্টেমৰ পৰা কি সুবিধা পাব পাৰে আৰু তাৰপিছত কমাৰ্চিয়েল ৱৰ্ল্ডে কিবা সুবিধা পাব পাৰে নেকি মই বিজ্ঞানিক ৱৰ্ল্ডত কেৱল মাত্ৰ আপোনালোকক দুটা পেৰেগ্ৰাফ মাতি দিছোঁ ভাৰতবৰ্ষৰ দি বিজ্ঞানৰ সৈতে হোৱাট আৱাৰ ডিলিংছ হাউ উই ডেল্ট উইথ দি ফিজিকেল নেচাৰ যিটোক আমি আজি ফিজিক্স বুলি কওঁ ফিজিক্স বুলি আমি যাক কওঁ শ্ৰী অৰবিন্দই এই যে কথাখিনি কৈছে সেই এৰিয়াবোৰত আমি এটা ডিছকণ্টিনিউড এক্টিভিটিজক
আমি পুনৰ কণ্টিনিউ কৰাৰ বাবে সেই স্থানটোতেই ৰিচাৰ্চৰ অদ্ভুত সম্ভাৱনা আছে, অদ্ভুত সম্ভাৱনা আছে। সেই কথাটোৱেই মই ক'বলৈ গৈছোঁ, অদ্ভুত সম্ভাৱনা আছে। মই কেৱল ৰিড আউট কৰি দিছোঁ, আপোনালোকে মই ইংৰাজীতে ৰিড আউট কৰি দিম। তাতে মই ভাবোঁ যিমানখিনি বুজে ইণ্ডিয়া এণ্ড দি ফিজিকেল চায়েন্স, মই কালি অলপমান তাৰে এটা দুটা লাইন মই ৰিড আউট কৰি দিছিলোঁ, মই ৰিড আউট কৰি আছোঁ। আপুনি তাতেই আপুনি গম পাব যিটো ক্লেইম কৰা হৈছে, ৱেডাৰ ইট ইজ এ ফলছ ক্লেইম অৰ ট্ৰু ক্লেইম। নে শ্ৰী অৰবিন্দই মিছা কথা কৈছে যে ভাৰতত ভাল পাই কাৰণে কথাটো মিছা কৈছে। আৰু লগত এটা মই কওঁ, এই বিষয়ে যদি আপোনালোকে ফাৰ্ডাৰ অধ্যয়ন কৰিব খোজে আপোনালোকে ইউনিভাৰ্চিটিক ক'ব, ৰামকৃষ্ণ মিছন ইনষ্টিটিউট অফ কালচাৰে দেয়াৰ ইজ এ ছিৰিজ 12 containing 12 volumes, the history of India's science and technology. History of India's science and technology, 12 volumes. বেছি দাম নহয়, টোটাল 4,000 মান টকা পৰিব। মোৰ তাত গোটেইখিনি কালেকশ্যন আছে, কিন্তু মই এতিয়াও সেইবোৰ পঢ়াৰ কাৰণে মোৰ যিহেতু মই আদাৰ ছাইডটোৰ ওপৰত কনচেনট্ৰেট কৰি আছোঁ, যদি ভগৱানে কৰে কেতিয়াবা মই পঢ়িম, কিন্তু তাত ফুল ৰেকৰ্ড ইজ দিয়াৰ, দি হিষ্ট্ৰী অফ ইণ্ডিয়াজ ছায়েন্স এণ্ড টেকন'লজি, a series of 10 volumes. Sri Aurobindo said, to say that Indian philosophy has laid away from the study of nature is to state a gross unfact. And to ignore the magnificent history of Indian civilization. যে আমি ভৌতিক প্ৰকৃতিৰ চৰ্চাৰ পৰা আঁতৰি আহিছোঁ, আমাৰ এই যিটো মেটাফিজিকেল টাৰ্ণ, স্পিৰিচুৱেল টাৰ্ণ, এইবোৰে আমাক ভৌতিক প্ৰকৃতিৰ অধ্যয়নৰ পৰা আঁতৰলৈ লৈ আহিছে। এইটো একেবাৰে কৈছে মিছা কথা বুলি কৈছে। গ্ৰছ কি বুলি কৈছে যে এ গ্ৰছ আনফেক্ট বুলি কৈছে, গ্ৰছ আনফেক্ট অফ হোৱাট, অফ দি মেগনিফিচেণ্ট হিষ্ট্ৰী অফ ইণ্ডিয়ান চিভিলাইজেশ্যন। কৈছে ইফ বাই নেচাৰ ইজ মিন্ট ফিজিকেল নেচাৰ, যদি প্ৰকৃতি মানে আমি এই ভৌতিক প্ৰকৃতিকেই যদি অকল বুজিছোঁ, কৈছে দি প্লেইন ট্ৰুথ ইজ ডেট নো নেশ্যন, তেওঁ ক্লেইম কৰিছে নো নেশ্যন বিফ'ৰ দি মডাৰ্ণ ইপ'ক, মানে আধুনিক যুগ আৰম্ভ হোৱাৰ আগলৈকে, নো নেশ্যন বিফ'ৰ দি মডাৰ্ণ ইপ'ক কেৰিড চাইণ্টিফিক ৰিচাৰ্চ so far and with such signal success as India of ancient times. ইমান ক্লেইম যেতিয়া কৰিছে, আপোনালোকে গৱেষণা কৰাৰ অদ্ভুত সম্ভাৱনা তাৰ মাজত নিশ্চয় আছে। আৰু বিশেষকৈ মেথমেটিক্সৰ কথা কৈছে, বৰাহমিহিৰ, আৰ্যভট্ট, ইভিন তাৰো আগৰ এটা ডিছকণ্টিনিউড ষ্টাডি আপোনালোকে তাত অধ্যয়ন কৰাৰ অদ্ভুত সম্ভাৱনা আছে, মানে অপাৰ সম্ভাৱনা আছে। কৈছে that is a truth which lies on the face of history for all to read. কিন্তু আমি হিষ্ট্ৰী পঢ়িব লাগিব, সেইবাবে ৰামকৃষ্ণ মিছন ইনষ্টিটিউট অফ কালচাৰে 12টা ভলিউম ওলাই দিছে। চোৱা তাতে কিবা মিছা কথা লিখিছে নেকি চোৱা। কৈছে that is a truth which lies on the face of history for all to read. It has been brought forward with great force and much wealth of detail by Indian scholars and scientists of high eminence, but it was already known and acknowledged by European savants who had taken the trouble to make a comparative study in the subject. কৈছে ইতিমধ্যে যিসকল পাশ্চাত্যৰ যিসকল ফৰৱাৰ্ড লুকিং স্কলাৰ আছে, they have already accepted this fact. We the educated Indians are not aware of all these things. কৈছে not only was India in the first rank, not even second, third rankor kotha koa nai. কৈছে not only was India in the first rank in mathematics, astronomy, chemistry, medicine, surgery, all the branches of physical knowledge which were practiced in ancient times, but she was, along with the Greeks, the teacher of the Arabs. আৰবসকলৰ টিচাৰ কোন? গ্ৰীক এণ্ড দি ইণ্ডিয়া। কিয় আৰবৰ কথাটো মষ্ট ইম্পৰ্টেণ্ট আছে? কাৰণ কৈছে ফ্ৰম হুম ইউৰোপ ৰিকভাৰ্ড দি লষ্ট হেবিট অফ চাইণ্টিফিক এনকুৱাৰী। এই যে মডাৰ্ণ ইউৰোপে মডাৰ্ণ এজত যিটো চাইণ্টিফিক এনকুৱাৰী কৰিছে, লষ্ট হেবিট যিটো 13th centuryৰ পৰা ডিছকণ্টিনিউড হৈ গ'ল, মডাৰ্ণ ইউৰোপে ক'ৰ পৰা লৈছে? আৰবৰ পৰা।
আৰু আৰবৰ টিচাৰ কোন আছিল ইণ্ডিয়া এলং উইথ দি গ্ৰীক কৈছে not only was India in the first rank in mathematics, astronomy, chemistry, medicine, surgery, all the branches of physical knowledge which were practiced in ancient times, but she was, along with the Greeks, the teacher of the Arabs from whom Europe recovered the lost habit of scientific inquiry and got the basis from which modern science started. Karon India 13th century pisot discontinued hoi goise. That has to be admitted. কিন্তু ইউৰোপে ক'ৰ পৰা পাইছে আৰবসকলৰ পৰা আৰু আৰবৰ টিচাৰ কোন আছিল ইণ্ডিয়া এণ্ড দি গ্ৰীক কৈছে ইন মেনি ডিৰেকশ্যনছ ইণ্ডিয়া হেড দি প্ৰায়ৰিটি অফ ডিস্কভাৰী টু টেক অনলি টু ষ্ট্ৰাইকিং এক্সাম্পলছ তেওঁ মাত্ৰ দুটা উদাহৰণ দিছে টু টেক অনলি দি টু ষ্ট্ৰাইকিং এক্সাম্পলছ এমং এ মাল্টিটিউড বহুতৰ মাজত কৈছে দি ডেচিমেল নোটেশ্যন ইন মেথমেটিক্স যেটো দশমিক পদ্ধতিৰ কথা কওঁ আমি যেটো আমি দশমিক পদ্ধতিৰ কথা কৈছো কৈছে টু টেক অনলি টু ষ্ট্ৰাইকিং এক্সাম্পলছ এমং এ মাল্টিটিউড দি ডেচিমেল নোটেশ্যন ইন মেথমেটিক্স or the perception that the earth is a moving body in astronomy sala prithvi sthira bhati tar ortho ki the earth moves only appears to be still said the Indian astronomer many centuries before Galileo তেওঁ মাত্ৰ দুটা উদাহৰণ দিছে জিৰো টিৰোৰ কথাটো বাৰু কোৱাই নাই হ্যাঁ আৰু আজি আপুনি মডাৰ্ণ সায়েন্সত যদি ডেসিমেল সিস্টেমটো যদি আমি এবলিশ কৰি দিওঁ হোৱাট উইল হ্যাপেন টু দি ম্যাথমেটিক্স মডাৰ্ণ ম্যাথমেটিক্স তাৰ পিছত কৈছে The great development would hardly have been possible in a nation whose thinkers and men of learning were led by its metaphysical tendencies to turn away from the study of nature. কৈছে এইটো জানো সম্ভৱ হয় যদি হোল নেশন কেৱল মেটাফিজিক্যাল এণ্ড স্পিৰিচুৱেল অকল ওপৰৰ ফালে চাই আছে সেইবাবে যে মই কৈছিলোঁ যে গ্ৰেট ভাইটেলিটি ছেকেণ্ড পাৱাৰ মেডিয়েটিং বিটুইন দিছ টু বাই দি গ্ৰেট ইণ্টেলেকচুৱেলিটি এই কথাবোৰ বাৰে বাৰে মনত কৰিব লাগিব কৈছে যে এটা অকল মেটাফিজিক্যাল বেণ্ডত থকা এটা জাতিৰ বাবে সম্ভৱ নহয় তাৰ মানে ভাৰতবৰ্ষত ভৌতিক নেচাৰৰ ফিজিক্যাল নেচাৰৰো চৰ্চা হৈছিল we the modern educated are only not aware of because we do not care to aware of আমি জানিবলৈ ইচ্ছা কৰাৰ বাবে আমাৰ কোনো আগ্ৰহই নাই তাৰ পিছত কৈছে a remarkable feature of the Indian mind was a close attention to the things of life a disposition to observe minutely its salient facts to systematize and to found in its development of it a science, shastra, well-founded scheme and rule. এই যে ভাৰতত আনকি সুভাষিত কৈছে নাস্তি মূলম অনৌষধম this is a claim literary expression কিন্তু we have to এতিয়া মডাৰ্ণ টেকনলজিক্যাল যিবোৰ ডেভেলপমেণ্ট হৈছে মডাৰ্ণ ইকুইপমেণ্ট হৈছে আমি এতিয়ালৈকে মাত্ৰ কেইজোপামান গছৰ শিপাৰ মাজতে মেডিচিনেল সন্ধান পাইছোঁ কিন্তু ইণ্ডিয়াত কি কৈছে নাস্তি মূলম অনৌষধম কৈছে কোনো এডাল শিপাৰ প্ৰত্যেক শিপাৰ মাজত এটা নহয় এটা মানুহে আৱিষ্কাৰ কৰিব পাৰক নোৱাৰক কিবা নহয় কিবা এটা মেডিচিনেল গুণ আছে তাৰমানে ইণ্ডিয়ান বটানিক্যাল সায়েন্স লাইফ সায়েন্স কিমান আপগ্ৰেডেড থাকিব লাগিব আপুনি ভাবি চাওক তেতিয়াহ'লে হা আচ্ছা তাৰ পিছত কিন্তু কৈছে বাট ইট ইজ পাৰফেক্টলি ট্ৰু that Indian science came abruptly to a halt হঠাৎ একদম বন্ধ হৈ গ'ল কৈছে to a halt somewhere about the 13th century and a period of darkness and inactivity prevented it from proceeding forward or sharing at once in the fast modern development of scientific knowledge যে যেটো তাৰ পিছত আৰবসকলৰ পৰা গৈ ইউৰোপে প্ৰায় 15-16 সেঞ্চুৰী মানৰ পৰা সাইন্টিফিক ডেভেলপমেণ্ট ক'লে তাৰ লগত আৰু ভাৰতে কম্পিট বা শ্বেয়াৰ কৰিব পৰা অৱস্থাত নাথাকিল কাৰণ এব্ৰেপলি কেম টু এ হল্ট
কিন্তু তাৰপিছত কিন্তু তেওঁ কৈছে এই 13th centuryৰ সময়টো অকল চাইণ্টিফিক ক্ষেত্ৰতে নহয়, কৈছে থ্ৰু আউট দি ৱৰ্ল্ড এটা জেনেৰেল চিজেশ্যন হৈছিল মানুহৰ জ্ঞান বিজ্ঞানৰ ক্ষেত্ৰত। কৈছে বাট দিছ ৱাজ নট ডিউ টু এনি ইনক্ৰিজ অৰ ইনটলাৰেঞ্চ অফ দি মেটাফিজিকেল টেণ্ডেঞ্চি কলিং দি নেশ্যনেল মাইণ্ড এৱে ফ্ৰম ফিজিকেল নেচাৰ, যে ফিজিকেল নেচাৰৰ পৰা আমাক আঁতৰি আহিবৰ বাবে কোনোবাই আমাক আহ্বান জনাইছিল, সেইটো কাৰণে নহয়। তেনেহ'লে কি কাৰণ? কৈছে ইট ৱাজ পাৰ্ট অফ এ জেনেৰেল চিজেশ্যন অফ নিউ ইণ্টেলেকচুৱেল এক্টিভিটি ফৰ ফিলচফি টু চিজ টু ডেভেলপ অলমষ্ট এট দি ছেইম টাইম। কৈছে 13th centuryৰ পিছত আনকি দৰ্শন শাস্ত্ৰৰো বিকাশ বন্ধ হৈ গৈছে প্ৰায়, একদম 13th centuryত হোৱা নাই। তাৰপিছত কৈছে দি লাষ্ট গ্ৰেট অৰিজিনেল এটেম্পছ এট স্পিৰিচুৱেল ফিলচফি আৰ ডেটেড only a century or two later than the names of the last great original scientists. কৈছে যদি ত্ৰয়োদশ শতাব্দীত যদি ভাৰতীয় কোনোবা এজন আমি গ্ৰেট চাইণ্টিষ্টৰ নাম ল'ব পাৰোঁ ফিলচফিকেল ক্ষেত্ৰত বা স্পিৰিচুৱেল ক্ষেত্ৰত, খুব বেছি 14th-15th centuryলৈ ল'ব পাৰোঁ, তাৰপিছত আৰু নাই। তাৰপিছত আৰু এটা জেনেৰেল চিজেশ্যন এটা হৈছিল। কৈছে ইট ইজ ট্ৰু অলছো ডেট ইণ্ডিয়ান মেটাফিজিক্স did not attempt, as modern philosophy has attempted without success, to read the truth of existence principally by the light of the truths of physical nature. এইটো আটাইতকৈ ইম্পৰ্টেণ্ট কথা। মই কালি যেতিয়া 3 powers ইণ্ডিয়াৰ স্পিৰিচুৱেলিটিত কওঁতে যে আমি চেন্সিবলক অৰ্থাৎ স্থূল জগতক সূক্ষ্ম জগতৰ জ্ঞান নোহোৱাকৈ আমি 100% তাৰ এণ্টায়াৰ নেচাৰ এলিমেণ্ট ডিছকভাৰ কৰিব নোৱাৰোঁ। সেইবাবে ইয়াত কি লিখিছে? কৈছে কি যে ইট ইজ ট্ৰু অলছ' ডেট ইণ্ডিয়ান মেটাফিজিক্স ডিড নট এটেম্প্ট, কিন্তু মডাৰ্ণ ফিলচফি হেজ এটেম্পটেড উইদাউট ছাকচেছ। কি এটেম্প? কৈছে টু ৰিড দি ট্ৰুথ অফ এক্সিষ্টেঞ্চ প্ৰিন্সিপেলি বাই দি লাইট অফ দি ট্ৰুথছ অফ ফিজিকেল নেচাৰ। অৰ্থাৎ মানুহ এজনক মই কেৱল তাৰ ফিজিকেল নেচাৰটো চায়েই মানুহজনৰ মই চব ট্ৰুথ ডিছকভাৰ কৰিব নোৱাৰোঁ, কিন্তু মডাৰ্ণ ফিলচফিয়ে আনচাকচেছফুলি সেইটো ট্ৰাই কৰিছে, পাৰা নাই, ট্ৰাই কৰিছে। কিন্তু ভাৰতীয় দৰ্শনে কেতিয়াও সেই মূৰ্খৰ দৰে প্ৰয়াস কৰা নাই, সদায় সদায় অন্তৰ্জগতত প্ৰৱেশ কৰিবলৈ যত্ন কৰিছে। মই ভাবোঁ ইমানখিনি মই যিখিনি কথা কৈছোঁ তেতিয়াহ'লে যে নট অনলি ইন মানে মেথমেটিক্স, যদি বিজ্ঞানে আমাৰ ৰসায়ন, কেমিষ্ট্ৰি, মেথমেটিক্স, এষ্ট্ৰনমি, কসমলজি, কিন্তু লগত এই কথাটো মানিব লাগিব আধুনিক যিসকল পেট্ৰিয়টিক চাইণ্টিফিক ছায়েন্সৰ ফেকাল্টিৰ মানুহ আছে তেওঁলোকে যদি বিচাৰে, আৰু শ্ৰী অৰবিন্দই কৈছে যদি আপুনি, মই পিছত আৰু পঢ়ি নিদিলোঁ, যদি এইবোৰ আপুনি ৰিচাৰ্চ কৰিবলৈ যায় দেখা পাব যে আধুনিক বিজ্ঞানে তেওঁলোকৰ নিজৰ লেংগুৱেজেৰে কোৱা বহু কথা ইন এ ডিফাৰেণ্ট লেংগুৱেজ ভাৰতবৰ্ষই ৰাইট ফ্ৰম বৈদিক এজ কৈ গৈছে। দেট ইজ এনাডাৰ এটা ৰিচাৰ্চৰ ক্ষেত্ৰ যে আপুনি এতিয়া অলপ অলপ এইবোৰ IIT-বিলাকত আৰম্ভ হৈছে। আপুনি বেলেগ নালাগে, মই আপোনাক এটা কথা কওঁ, ভাৰতৰ এই যে গ্ৰেট আৰ্কিটেকচাৰবোৰ উইদাউট ইউজিং আইৰণ, আজি 2000 বছৰ 3000 বছৰ হৈ গ'ল, দেয়াৰ ইজ ন' ক্ৰেক। কিন্তু আপুনি আমাৰ ইয়াতে মডাৰ্ণ টেকন'লজি দি বাধা বিল্ডিং এটা 10 বছৰৰ পিছত কোলাপছ হৈ যায়। আৰু সেইবাবে বিশেষকৈ IIT-বিলাকে এতিয়া ইণ্ডিয়াছ আৰ্কিটেকচাৰেল টেকন'লজি, দি মিষ্ট্ৰি বিহাইণ্ড ইণ্ডিয়াছ গ্ৰেট, আপুনি তাজমহলৰ কথা বাদেই দিয়ক বাৰু, তাজমহলটো বহু পিছৰ, তাজমহলৰো আগৰ আপুনি হোল চাউথত থাউজেণ্ডছ অফ টেম্পলছ, মীনাক্ষী টেম্পল, কি হিউজ ষ্ট্ৰাকচাৰ উইদাউট কংক্ৰিট, উইদাউট লোহা। আচ্ছা, আৰু এটা কথা মনত কৰকচোন, আজি মীনাক্ষী টেম্পল, আজি কামাখ্যা টেম্পল বাৰু জনবসতি অঞ্চলৰ মাজত, কিন্তু যেতিয়া এই মন্দিৰবোৰ কৰিছিল এইবোৰ জনবসতি অঞ্চলৰ পৰা বহু দূৰত আছিল। এইবোৰ কেৰি কৰিছিল কেনেকৈ? শিলবোৰ, এই যে ডাঙৰ ডাঙৰ ষ্ট'নবোৰ কেনেকৈ কেৰি কৰিছিল? ক'ৰবাতো বেলেগ জেগাৰ পৰা কেৰি কৰিছিল, তাৰমানে কেৰি কৰাৰ বাবেতো ব্যৱস্থা আছিল কিবা। তেনেহ'লে কোনফালে আপুনি ষ্টাডি নকৰিব? নট অনলি অফ দি চাইকিক ৱৰ্ল্ড, মানে ইনাৰ ৱৰ্ল্ডৰ যিটো আমি কথা কৈছোঁ, ইনাৰ ৱৰ্ল্ড, সেইবাবে কৈছে যে ইণ্ডিয়াছ এডুকেশ্যন ৱাজ কনচাৰ্ণ উইথ দি ইণ্টিগ্ৰেল নলেজ।
knowledge of the self, knowledge of the world, as well as knowledge of the ultimate reality. Paravidya and Aparavidya. None was rejected. সেইটোৱেই কথা আমাক কিন্তু কিয় আমি ভাবো it is a conspiracy planted by the British. সেই বিষয়ে মই কেতিয়াবা কম যে কয় যে ঠিক আছে তোমালোকৰ মেটাফিজিক্যাল কথাৰ বাবে তোমালোকৰ বেদ উপনিষদ গীতা পঢ়া কিন্তু world knowledgeৰ ক্ষেত্ৰত you have to come to us. কিন্তু লগত এইটো we have to give credit যে আধুনিক বিজ্ঞানে যেটো বৰ্তমান সফলতা অৰ্জন কৰিছে credit goes to western world. Credit goes to western world. কিন্তু লগত এইটো এডমিট কৰিব লাগিব after 10th century a lost habit of scientific research তেওঁলোকে ক'ৰ পৰা পাইছিল আৰবৰ পৰা পাইছিল আৰু আৰবসকলৰ টিচাৰ কোন আছিল ইণ্ডিয়া as well as the Greek. তাৰ পিছত শ্ৰী অৰবিন্দ আৰু এটা যুক্তি এটা কৈছে up to the 13th century modern equipment বিলাক আজি এজন সাইন্টিষ্টে ৰিসাৰ্চ কৰাৰ বাবে তেওঁৰ হাতত যিমান এপাৰেটাছ আছে আজিৰ পৰা 2000 বছৰ আগতটো ইমান নাছিল from that perspective আপুনি চাব লাগিব the rate of success without আপোনাৰ treatment without modern equipments আপোনাৰ even আপুনি বেলেগ বাদ্যক চিকিৎসা বিজ্ঞানৰ ক্ষেত্ৰতে without x-ray machine without blood testing system আপুনি ভাবি চাওক যুদ্ধত সেই কাৰ কিমান তাত বিষাক্ত বস্তু থাকা কাৰবিলাক সেই দেন এণ্ড দেন সেই ফাইটাৰবিলাকক ৰাতিৰ ভিতৰতে ট্ৰিটমেণ্ট কৰিছিল হয়নে আমি লক্ষ্মণৰ ক্ষেত্ৰত লক্ষ্মণক কেনেকুৱা আমি যদি তাৰ ইণ্টেনচিটি অফ যিটো বান মাৰিছিল সেই বানটো মাৰি পেলাই কি বুলি কৈছে বিশল্যকৰণী লাগিব বুলি কৈছে আৰু লগত আমাৰ সেই বৈদ্যসকলে জানিছিল বিশল্যকৰণী ক'ত পোৱা যাব আনিব গৈছে হনুমান বিশল্যকৰণী চিনি পোৱা নাই কেনেকৈ পাব তেওঁতো ডক্টৰ নাছিল গোটেই পাহাৰখনকে দাঙি পেলাই লৈ আনিছিল গতিকে এই কৈছে কোনটো ক্ষেত্ৰত সেইবাবে শ্ৰী অৰবিন্দই কৈছে যে ইণ্টেলেকচুৱেল প্ৰডাকশ্যন দেখিলেই কৈছে যে যিমান বৰ্তমান যিখিনি ডিস্কভাৰ্ড ইণ্টেলেকচুৱেল নলেজ পঢ়ি আছে শাস্ত্ৰ তাৰ ভিতৰত স্কলাৰসকলে মাত্ৰ ফ্ৰেকশ্যন ডিল কৰিছে আকৌ যিখিনি পঢ়ি আছে সেইখিনি অৰিজিনেলি যিমান আছিল তাৰ এটা ফ্ৰেকশ্যন মাত্ৰ আৰু যেতিয়া ভাৰতবৰ্ষত ঋগবেদ the highest human expression যেতিয়া was created at that time পৃথিৱীৰ আন দেশৰ মানুহে কাপোৰেই পিন্ধিবলৈ শিকা নাছিল তেওঁলোক সভ্য হৈছে just yesterday only তেনেহ'লে মই এতিয়া আহিছোঁ অলপমান কৈছে যে কমাৰ্চৰ ক্ষেত্ৰত how Indian knowledge system can help মই নিজেই কমাৰ্চৰ ষ্টুডেণ্ট মই এটা হিউজ পটেনচিয়েলিটি থকা এটা নিউ ইমাৰ্জিং এৰিয়া মই তাৰ আগতে কেৱল থট প্ৰভোগ কৰাৰ কাৰণে মই কেইটামান কথা কৈ লওঁ মই একেবাৰে পইণ্ট ৱাইজ মই ব্যাখ্যা নকৰোঁ কেৱল মই কেইটামান কথা আপোনালোকৰ আগত প্লেচ কৰিম মানে কেৱল মডাৰ্ণ মেনেজমেণ্টৰ হাতত টুল কি আছে তেওঁলোকে তেওঁলোকৰ যিটো ডিজায়াৰ্ড ৰিজাল্টত উপনীত হ'বৰ বাবে মডাৰ্ণ মেনেজমেণ্টৰ হাতত টুল কি আছে এটা হ'ল লেকচাৰ সেমিনাৰ ট্ৰেইনিং ৱৰ্কশ্বপ ডিছকাশ্যন মিটিং সাৰ্ভে এডভাৰটাইজমেণ্ট আৰু এটা কি আছে দুটা ইনষ্ট্ৰুমেণ্টেলিটি আছে কি এটা হ'ল ৰিৱাৰ্ড এণ্ড পানিছমেণ্ট এৱাৰ্ড পানিছমেণ্ট তাত বাহিৰে তেওঁলোকৰ হাতত আৰু আন কোনো মেকানিজম নাই দিছ ইজ ফাইন দিছ ইজ গুড দিছ হেজ টু কণ্টিনিউ বাট দিছ হেজ টু বি ছাপ্লিমেণ্টেড কিয় ছাপ্লিমেণ্ট কৰিব লাগিব কৈছে যে ৰিৱাৰ্ড এৱাৰ্ড আৰু পানিছমেণ্ট দিছ ইজ নট ছাফিচিয়েণ্ট আপ টু এ চাৰ্টেইন পইণ্টলৈকে এৱাৰ্ড এণ্ড ৰিৱাৰ্ডে কাম দিব তাৰ পিছত আৰু এৱাৰ্ড ৰিৱাৰ্ড পানিছমেণ্টে কাম নকৰে যেনেকৈ আমাৰ ৰাজনৈতিক নেতাবিলাক আপোনাৰ মোক যদি জেলত যদি মই এবাৰ যাব লাগে
মই হয়তো পিছত আৰু মানুহৰ মুখ দেখাব নোৱাৰিম কিন্তু আমাৰ ৰাজনৈতিক নেতাবিলাকে লাজ পাই জানো ফ্ৰিকুৱেণ্টলি তেওঁলোক জেলত যায় নো প্ৰব্লেম তেওঁলোকে লজিকৰ যোগেদি মই আইন ভংগ কৰা নাই প্ৰমাণ কৰি দিব আকৌ ইলেকশ্যন খেলিব তেওঁলোকৰ বাবে মৰেলিটি পেট্ৰিয়টিজিম এইটো ইম্পৰ্টেণ্ট কথা নহয় আজি কৰিছোঁ জেলত যাব লাগিলে যাম তাৰমানে এটা লেভেলৰ পিছত চেচুৰেশ্যন পানিছমেণ্টেও কাম নকৰে আকৌ যেতিয়া এজন বিজনেছ এক্সিকিউটিভ বছৰত 1 কোটি টকাৰ পেকেজ পাইছে 10 বছৰ চাকৰি কৰিছে হিউজ পইচা তেওঁৰ ঘৰত জমা আছে তেওঁক যদি মেনেজমেণ্টে কয় আপোনাক 1 কোটি 10 লাখৰ পেকেজ দিম আপুনি 1 ঘণ্টা বেছিকৈ কাম কৰক তেওঁ হয়তো ক'ব যে মোৰ পৰা 5 লাখ কমাই দিয়ক মই তথাপি 1 ঘণ্টা কাম নকৰোঁ বেছি তেতিয়াহ'লে মেনেজমেণ্টত এটা নিউ ইমাৰ্জিং এৰিয়া যিটো এৰিয়াত মই নতুনকৈ মই পঢ়া শুনা কৰিম বুলি ভাবি আছোঁ খুব বেছি কিতাপ পত্ৰ ওলোৱা নাই কৈছে মেনেজমেণ্ট বাই কনচিয়াছনেছ ইটছ এন ইমাৰ্জিং ভিজন খুব বেছি কিতাপ ওলোৱা নাই 3খন 4খন কিতাপ এতিয়ালৈ ওলাইছে মেনেজমেণ্ট বাই কনচিয়াছনেছ হোৱাট ইজ দিছ মেনেজমেণ্ট বাই কনচিয়াছনেছ এতিয়া মই 10টা পিৰ কথা কওঁ বিজনেছ এটা ছাকচেছ হ'বৰ বাবে বা বিজনেছ এটাই নিজৰ ৰোল ডিটাৰমিন কৰাৰ কাৰণে এটলিষ্ট 10 পিজ আৰ এছেঞ্চিয়েল 10 পিজ মই মনত ৰাখিব অসুবিধাৰ বাবে 10 পিজ প্ৰথমটো কি পাৰফেকশ্যন ধৰি লওক বিজনেছ হাউচত চবতকৈ যিটো আমাৰ কমাৰ্চত মেনেজমেণ্টত হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট আছে পাৰ্চনেল মেনেজমেণ্ট যিটো আছে এজন গ্ৰিডি মানুহৰ দ্বাৰা এজন চোৰ মানুহৰ দ্বাৰা মেক্সিমাম বিজনেছ হাউচ ইজ বিং ছাফাৰ্ড এফেক্টেড কিহৰ দ্বাৰা হৈছে বাই দি ডিজনেষ্টি আৰু বিজনেছ হাউচে তাৰ বাবে মেকানিজিম কি কৰিছে যিমান পাৰে ৰুল কিবা কৰবাত আপোনাৰ দৰকাৰ হ'লে হেৰি লগাই দিছে মেচিন লগাই দিছে টাৰ্গেট ফিক্স কৰি দিছে আনকি কোম্পানীবিলাকে কি কৰে সেইবাবে এই যে ধৰক কোম্পানীবিলাকে বিজ্ঞাপনৰ বাবে কিছুমান ডনেশ্যন দিব পাৰে এৰিয়া মেনেজাৰবিলাকক টাৰ্গেট দি দিয়ে সেইবাবে জানে যে সিটো তাৰ পৰা পইচা খাবই যাতে কেনেকৈ ডিল কৰিছে চিটুৱেশ্যনটোৰ লগত যে মই তোমাক 3 লাখ টকা দিছোঁ 3 লাখ টকাৰ ভিতৰত যিটো কৰা কিন্তু মোৰ ইমানখিনি চেল কিন্তু হ'ব লাগিব তুমি 3 লাখ টকা যদি ঘৰতো লৈ যোৱা মোৰ কাৰণে কোনো সমস্যা নাই কাৰণ জানে যে মানুহজনৰ পৰা মই অনেষ্টি এক্সপেক্ট কৰিব নোৱাৰোঁ সেইবাবে কিছুমান অন্য মেকানিজিম লৈছে ঠিক আছে কিন্তু ৱেডাৰ ইট ইজ ডিউৰেবল একদম অনন্তকালৰ বাবে জানো ডিউৰেবল হ'ব তেনেহ'লে এটা পইণ্টত নহয় এটা পইণ্টত মেনেজমেণ্ট হেজ টু ডিল উইথ দি ইছ্যু অফ পাৰফেকশ্যন অফ ইণ্ডিভিজুৱেল এণ্ড উইদাউট ইণ্ডিয়ান নলেজ ছিষ্টেম they will not be able to deal with the perfection of their personnel. First conception, my idea this is general. Number 2, without perseverance, personnel or perseverance nohua koi at a business house, commercial house, can they be successful? But what is performance? But what is perseverance? Perseverance is consisting of 4 things. All these 4 things is a psychological phenomena. What is perseverance? So the kunubai khode, what is perseverance? What are the elements that constitute perseverance? There are 4 elements. First one is there has to be a resolution. I have to resolve something. There must be a resolution. Then there must be a power of will. There has to be the power of endurance. Then there has to be the power of patience. Endurance and patience dutar majot parthekyo ase. And all these 4 quality is a psychological process. Aru jodi konuba business house e koy no moi mur personal or perseverance no hua koyu with the imposition of rules and laws
with the seminars and discussions and group discussions with advertisement, মই শিৰৰ বাবে successful হ'ম, fine. No problem. কিন্তু মই কেনেকৈ how Indian knowledge system can help them. Number 3, productivity. Productivity. তুমি মানুহ এজনক কৈছো যে হিউম্যান পাৱাৰটো কি মোৰ যিটো পাৱাৰ আছে ভিতৰত যেনেকৈ পাৱাৰ আছে পাৱাৰটো যেনেকৈ মই খৰচ কৰোঁ মই পাৱাৰটো আকৌ ৰিজেনেৰেট কৰিব পাৰোঁ বাট হোৱাট ইজ দি নলেজ বিহাইণ্ড সেই নলেজটো ক'ত পাম ইণ্ডিয়া নোজ দি চিক্ৰেট কেনেকৈ ফেটিক নোহোৱাকৈ বিজনেছ আপুনি ইণ্ডাষ্ট্ৰিয়েল হাউচবিলাকত চাব ইটছ এ গ্ৰেট ইছ্যু তেওঁলোকৰ বাবে হাউ টু ডিল উইথ দি ফেটিক এমপ্লয়ীবিলাকে এটা লেভেলৰ পিছত কাম কৰিব নোৱাৰা হৈ যায় প্ৰডাক্টিভিটি তেওঁলোকৰ ডিক্ৰিজিং ট্ৰেণ্ডত যায় বাট দি কমাৰ্চিয়েল হাউচ ডু নট নো হাউ টু ইনক্ৰিজ দিয়াৰ প্ৰডাক্টিভিটি এগেইন তাৰ বাবে কি কৰে সেইবাবে তেওঁলোকক অলপ নাচিব গান গাবলৈ সুযোগ দিয়ে ঠিক আছে সেইটোৱে ইনডাইৰেক্টলি অলপ হেল্প কৰিব পাৰে বাট দিয়াৰ হেজ টু বি এ নলেজ ছিষ্টেম কাৰণ ফাণ্ডামেণ্টেল নলেজ হ'ল উই কেন জেনেৰেট যিটো মই মোৰ ভিতৰৰ শক্তি ব্যয় কৰোঁ আই কেন জেনেৰেট ইট আই এম লাইক এ ডাইনামো এই প্ৰডাক্টিভিটি এণ্ড ফেটিক তাৰ বাবে অনলি কি কৰে তেওঁলোকে কেতিয়াবা নাচ গান কৰিছে লিভ দিছে ছুটি দিছে বোলে যোৱা তুমি 7 দিনৰ কাৰণে ফুৰি আহা পেকেজ দিছে এই যে আমাৰ বিজনেছ এক্সিকিউটিভবিলাকক 7 দিনৰ পেকেজ দিয়ে ছিংগাপুৰ মৰিচাছ কিয় দিছে জানে যে তেওঁলোকৰ ফেটিক আহি গৈছে প্ৰডাক্টিভিটি ইজ বিং এফেক্টেড তাৰপিছত পাৱাৰ্ছ এজন মানুহটো পাৱাৰ লাগিব কি পাৱাৰ উইদাউট দি পাৱাৰ অফ কনচেনট্ৰেশ্যন উইদাউট দি পাৱাৰ অফ এ ফ'কাছড মাইণ্ড কোনোবাই কাম এটা কৰিব পাৰিব কিছুমান ইণ্ডাষ্ট্ৰিয়েল হাউচত যাব একোজন যিবিলাক আনএডুকেটেড অলপমান স্কিল লেবাৰ এনেকুৱা ডেঞ্জাৰাছ কাম কৰে আমি ইয়াতে ৰুমত বহি চিন্তা কৰিব নোৱাৰিম কিমানৰ হাত কাটা গুচি যায় ফ্ৰেকশ্যন অফ ছেকেণ্ডৰ কনচেনট্ৰেশ্যন লষ্টৰ কাৰণে তেনেহ'লে এই ৱৰ্কাৰবিলাকৰ পাৱাৰ অফ কনচেনট্ৰেশ্যনটো ইনক্ৰিজ কৰিব নালাগিব নেকি বাট হুৱেৰ ইজ দি নলেজ হুৱেৰ ইজ দি ছায়েন্স মই এটা উদাহৰণ দিছোঁ কিমানৰ তাৰ কাৰণে কি কৰিছে এতিয়া কম্পেনচেশ্যন দিয়ে কোম্পানীয়ে ইনচুৰ কৰি থৈছে কাৰোবাৰ হাত এখন কাটিছে তাক 50 লাখৰ কম্পেনচেশ্যন দি দিব আৰু যদি আপুনি তাতে গৈ ৰিচাৰ্চ কৰে দেখা পাব বিকজ অফ কনচেনট্ৰেশ্যন লষ্ট অফ কনচেনট্ৰেশ্যন লষ্ট বা অৰ লেক অফ এ ফ'কাছড মাইণ্ড হেজাৰ্ডাছ যিবোৰ কাম কৰে ডাঙৰ ডাঙৰ ব্লেড কিছুমান থাকে মেচিনত আপুনি কিছুমান কোম্পানীত গ'লে ভয় খাই যাব যে কি ডেঞ্জাৰাছ ছিটুৱেশ্যনৰ মাজত তাতে ৱৰ্কাৰবিলাকে কাম কৰে নট অনলি ডেট কিছুমানেতো কেমিকেল যিটো লৈ থাকিব লাগে তাৰপিছত এজন মানুহৰ পটেনচিয়েলিটিছ কিমান সেই জাজমেণ্টটো কৰিব পাৰিব লাগিব নাই আপোনাৰ ধৰক পটেনচিয়েলিটি আপুনি 20 কিলো ওজন দাঙিব পাৰে কিন্তু আপোনাক অৰ্গেনাইজেশ্যনটোৱে কৈছে নহয় ইউ হেভ টু কেৰি 50 কিলো আপুনি হয় চুৰ কৰিব নহয় পলাব নহয় ডিজনেষ্ট হ'ব নহয় এজিটেশ্যন কৰিব নহয় আন্দোলন কৰিব যেনেকৈ আপোনাৰ পটেনচিয়েলিটিটো ইনক্ৰিজ কৰিব জানিব লাগিব তেনেকৈ আপোনাৰ পটেনচিয়েলিটিটোৰ বিষয়ে এটা মেনেজমেণ্টৰ এছেছমেণ্টটো লাগিব অকল ৱৰ্কশ্বপ ছেমিনাৰ এণ্টাৰটেইনমেণ্ট ছুটি আপোনাৰ মৰিচাছত 7 ডেজ পেকেজ হলিডে পেকেজ সেইবোৰ কণ্টিনিউ থাকক সেইবোৰ নোহোৱা কৰিব কোৱা নাই কিন্তু তাক ছাপ্লিমেণ্ট কৰিব লাগিব বাই এনাডাৰ নলেজ ছিষ্টেম তাৰপিছত নেক্সট হ'ল প্ৰব্লেম অফ প্ৰফিট ৰাইট নাও দিছ ইজ দি এৰা অফ কমাৰ্চিয়েলিজিম বৰ্তমান যুগত মানুহৰ বিজনেছ হাউচে তেওঁলোকে জানিব যিবিলাক কমাৰ্চ ডিপাৰ্টমেণ্টৰ ফেকাল্টি কয় যে ছ'চাইটিৰ বিজনেছ হাউচৰ গ'লটো কি মেক্সিমাইজেশ্যন অফ প্ৰফিট নাও ইট ইজ চেলেঞ্জড দি মডাৰ্ণ চিভিলাইজেশ্যন ডু নট এগ্ৰি টু দিছ থিয়ৰী বোলে নহ'ব maximization of profits the society will not accept it is the sustainability you have a social responsibility too so this maximization of profit theory is being continuously challenged and attacked by the modern ideal how to deal with তেনেহ'লে মোৰ what would be the goal of the commercial house
whether profit is to be replaced by progress neki. But then what is progress? What is progress? These are certain issues moi koisu. Tenahole aru company tur possibility kiman jeneke manuhor potentiality eta limit ase. Eta bostur moi ei kolu je অকল মাত্ৰ মই এক্সটাৰ্নেলি মই পসিবিলিটিটোৰ 100% একুৰেট জাজমেন্ট নাপাওঁ তাৰ বিহাইণ্ডত মই যাব লাগিব পসিবিলিটিজ তাৰ পিছত বিজনেছ হাউসটোৱে ভাবিব নালাগিব আই এম সেপাৰেটেড ফ্ৰম দি হোল ৱৰ্ল্ড আই এম পাৰ্ট এণ্ড পোৰ্চন অফ এ গ্ৰেটাৰ হোল যদি এইবোৰ নাভাবে আৰু সেইভাবে এতিয়া কি ইণ্টাৰভেনশ্যন কৰিছে তাৰ কাৰণে মডাৰ্ণ যেটো এইবোৰৰ ট্ৰিটমেন্ট কি কৰিছে এটা হল কৰ্পোৰেট সোশিয়াল ৰেসপন্সিবিলিটি এটা কৰ্পোৰেট এথিকেলিটি কৰ্পোৰেট মৰেলিটি এতিয়া বহুত বিজনেছ হাউস বিলাকত কৰ্পোৰেট এথিক্স কৰ্পোৰেট মৰেলিটিৰ জৰিয়তে কিন্তু এই যে মৰেলিটি এথিকেলিটি সোশিয়াল ৰেসপন্সিবিলিটি দিজ আর অল এক্সটাৰ্নেল নলেজ সিস্টেম কিন্তু মানুহজনক যদি ইনৱাৰ্ডলি যদি from the perspective of consciousness যদি আমি যদি answer নাপাও এই external board can aid definitely aid I am not ruling out এই গুটেই দিক বিলাকক সামৰি কৈছে যেটো spiritual approach to the commercialism কৈছে management by external aids let them continue but the external, all these external aids, social corporate responsibility, ethicality, morality, award, reward, punishment, lecture, training, workshop, seminar, meeting, discussion, advertisement, let them continue. But it has to be supplemented by a system of management by consciousness. Karon India claim kore I can increase the productivity of a people. I can eradicate the fatigue of a people. Keneke koribo paribo. Etia dhorok moi dhorok iat edin iar agot moi 3 din edinot 4.5 ঘণ্টা লেকচাৰ দিছো মই 4.5 ঘণ্টা কি 20 মিনিটো কব নোৱাৰিলো হেতেন মোৰ পছন্দৰ সাবজেক্ট যদি কব নিদিলে হেতেন মই কেতিয়াবা ইউজিসি অনলাইন এই ইউজিসি এফডিপি প্ৰগ্ৰামত দুটা ক্লাস একেলগে থাকে নন স্টপ 3 ঘণ্টা উইদাউট গ্যাপ কিন্তু মুখ যদি কলহেতেন নহয় তুমি যে নদী বান্ধৰ ওপৰত 3 ঘণ্টা লেকচাৰ দিয়া মই 10 মিনিটো নোৱাৰিলো হেতেন 10 মিনিটৰ পিছতে মোৰ ফেটিক আহিলে হেতেন তেতিয়া ইণ্ডিয়ান নলেজ সিস্টেম এই যে গীতাই বাৰে বাৰে কৈছে স্বভাৱ এন স্বধৰ্ম কোম্পানীৰ ম্যানেজমেন্টে জানিব লাগিব এই মানুহজনক মই পাৰ্সোনেল ডিপাৰ্টমেন্টত ৰাখিম নে সেলস ডিপাৰ্টমেন্টত ৰাখিম নে কোট ৰাখিম আৰু এটা কমাৰ্শিয়াল হাউসৰ তেওঁলোকে নজনাৰ বাবে সাংঘাতিক সমস্যা এটা হৈছে যেটো তেওঁলোকৰ এটা ম্যাক্সিম আছে কমাৰ্শিয়াল হাউসৰ হেইবোৰো এটা চ্যালেঞ্জ হৈছে যে এথিকেলিটি মৰেলিটি কৰ্পোৰেট সোশিয়াল ৰেসপন্সিবিলিটি আনকি আজিকালি আপোনালোকে ইয়াত কমাৰ্চৰ তেওঁলোকে ভৰদ্বাজতে জানিব নাই নাজানো আনকি আমাৰ ভাৰতবৰ্ষত ম্যান্ডেটৰি কৰা নাই বাহিৰত ইন্টাৰনেশনাল একাউন্টিং স্ট্যান্ডার্ড কমিটিয়ে আপুনি এখন সোশিয়াল ব্যালেন্স শিট দিব লাগিব অকল ফাইনান্সিয়াল ব্যালেন্স শিটখন দিলেই ইটস নট সাফিসিয়েন্ট তাৰ লগত এখন সোশিয়াল ব্যালেন্স শিট দিব লাগিব কি এই যে আপুনি নেচাৰৰ পৰা অক্সিজেন পাইছে আপুনি যে নেচাৰৰ ভূমি ব্যৱহাৰ কৰিছে তাৰ এগেইনষ্টে সেইবোৰৰ কম্পেনসেশন কি দিছে আপুনি যে পলিউশন কৰি আছে তাৰ কাৰণে কিছুমান একাউন্টিং সিস্টেম ডেভেলপ কৰিছে সেইটো এটা এনাদাৰ এৰিয়া মানে মডাৰ্ন আপোনাৰ ইভেন একাউন্টেন্সিৰ ষ্টুডেন্টেও নতুন ৰিসাৰ্চ এৰিয়া যেটো সোশিয়াল ব্যালেন্স শিট হাউ টু প্ৰিপেয়াৰ এ সোশিয়াল ব্যালেন্স শিট এইবোৰ যিবোৰ মডাৰ্ন আইডিয়া যিবোৰ অল অৰ্থোডক্স কমাৰ্শিয়াল আইডিয়ালস আৰ বিং চ্যালেঞ্জ নাও আচ্ছা তাৰ পিছত আৰু এটা কেনেকুৱা আপোনালোকে শুনিছেন নাই নাজানো তেওঁলোকেও শুনিছেন নাই নাজানো এটা কয় যে সেলসম্যানৰ কেনেকুৱা কোৱালিটি থাকিব লাগিব যে তেওঁ চুলি নাথাকা মানুহক তেল বিক্ৰী কৰিব পাৰিব লাগিব বাট এথিকেলিটি হ্যাজ চ্যালেঞ্জড দিস ম্যাক্সিম
No, that cannot be a principle. That cannot be a principle. So, then ultimately, we have to deal with the psychology of individual. We need a practical psychology. Without the knowledge of human psychology, without the knowledge of the whole existence, at a fair knowledge eta nohuaকৈ মই যদি এটা ব্যৱসায় কৰিবলৈ যাওঁ, ultimately one day I will be in trouble. আৰু সেইভাবে সমাজত কি হৈছে competition after competition, advertisement, immorality after immorality. কোনে কিমান immoral দি মানুহৰ তেওঁলোকে এতিয়ালৈকে so far they are dealing with the desire. এই যে তেওঁলোকে এটাই তত্ত্ব জানে যে man has infinite desire. এই তত্ত্বটোক তেওঁলোকে এক্সপ্লইট কৰিব যত্ন কৰিছে. But there is a need, there is a desire, there is an yearning, there is an aspiration too. These are all separate world. গতিকে যদি আমি proper knowledge of human psychology, proper knowledge of the world, proper knowledge of the inner workings of our life stream, যদি ম্যানেজমেন্টে যদি এইবোৰ জানিলেহেঁতেন আমি productivity, maximization of profit, perseverance, productivity, powers, problems of profit, এই সকলোবোৰ আমি আৰু ইফেক্টিভলি ডিল কৰিব পাৰিলোহেঁতেন. So with this, let me allow to conclude here. একেবাৰে শেষত মই আপোনালোকে মোক পাৰমিট দিলে মোক 2 মিনিট লাগিব মাত্ৰ. মই যোৱাকালি এটা ৰাতিলৈকে এটা কবিতা এটা লিখিছোঁ. Not almost unrelated to এই 5 দিনৰ আমাৰ কথাৰ মাজত. ঠিক তেনেধৰণৰে চিন্তাৰ কি বুজি পাব নাপাব ইট ইজ আপ টু ইউ. কিন্তু মই জাষ্ট পঢ়ি শুনাই মই শেষ কৰিব খুজিছোঁ. কবিতাটোৰ নাম দিছোঁ মই দস্তাবেজ মানে ডকুমেণ্ট, দলিল. কিহৰ দলিল? বৰ্তমান সময়ৰ দলিল. মই লিখিছোঁ যি যুগত নগ্নতাই সামূহিক সভ্যতাৰ মান পাইছে, চৌপাশ পুতিগন্ধময় কৰিছে, অশ্লীলতাক উদযাপন কৰি আমাক ইতৰ কৰিছে, প্ৰকাশ্যে নাঙঠ কৰিছে মানুহে নিজকে, আমি জীয়াই আছোঁ আশাশূন্য সেইখন অভিশপ্ত পৃথিৱীতে। সমুজ্জ্বল উষাৰ গভীৰ প্ৰত্যয়েৰে জীয়াই আছোঁ নিযুত অভিপ্সাৰ সতে, শত্ৰুক প্ৰতিহত কৰি দুৰ্জয় সাহসেৰে জীয়াই থাকিম যুগ যুগান্তৰ এনেদৰে অকলশৰে, চিৰদিন অনাদি অনন্ত বুৱতী খুঁটিৰ দৰে, গান গাম অভিনৱ জীৱনৰ চিৰজ্যোতিষ্মান তেওঁৰ সুৰেৰে। যি যুগত দাম্ভিকতাই আমোদ প্ৰমোদ বিনোদনকেই কৃষ্টি সংস্কৃতিৰ স্বীকৃতি দিছে, দুপৰ নিশালৈকে নাচি বাগি মানুহ মাতাল হৈছে, আলোকৰ যাত্ৰাক ভৰিৰে মোহাৰি গচকি জীৱনক বিকলাংগ পংগু কৰি বিধ্বস্ত কৰিছে, আমি বাস কৰিছোঁ উন্মত্ত সেইখন বাসনাৰ পৃথিৱীতে। যি যুগত কামনাৰ দাবানল জীৱনৰ মৰ্যাদাৰে উজলি উঠিছে, আহাৰ নিদ্ৰা মৈথুনে কিৰিলি পাৰিছে অহৰ্নিশে, আলোক আৰু সত্য বহিষ্কৃত হৈছে, সেই নীলাচ যুগতেই কত শত দুৰ্ভাগ্যৰ সতে নীৰৱে আত্মাৰ অযুত সংকল্পেৰে আমি জীয়াতো ভুগিছোঁ কুৎসিত সেইখন বৰ্বৰ পৃথিৱীতে। যি যুগত সৰ্বত্ৰে অৰ্থ খ্যাতি আৰু ক্ষমতাই সগৌৰৱেৰে জীৱনৰ অভিদা পাইছে, প্ৰদীপ্ত সম্ভাৱনা বিস্মৃতিৰ গৰ্ভত নিক্ষিপ্ত হৈছে, জন্ম বৃদ্ধি মৰণেই জীৱনৰ স্বীকৃতি পাইছে, মৃন্ময়ী ধৰণীক চিন্ময়ী কৰিম বুলি আমি আজিও বাস কৰিছোঁ কক্ষচ্যুত সেইখন অন্ধ পৃথিৱীতে। যি যুগত গৰ্বিত অহঙে মহাকাশ জয় কৰি নিজকে জ্ঞানগুৰু সাজিছে, প্ৰযুক্তিৰে চৌপাশ শাসন কৰিছে, অপতৃণ চিকুণাই হীৰাই হীৰাই বাসনাৰ পুলি ৰুইছে, আত্মাক ভৰিৰে মোহাৰি অহঙক ৰজা পাতিছে, ধুনীয়া পৃথিৱীৰ সপোনৰ সতে আমি এতিয়াও জীয়াই আছোঁ পথভ্ৰষ্ট সেইখন লক্ষ্যহীন পৃথিৱীতে বেদ উপনিষদ গীতাৰ বাণীৰে। ধন্যবাদ।